Tuition Tiresale স্বাগতম আমি এইটো ভিডিঅ'ত 2025 হৈছে প্ৰিলিমছ যিটো আমাৰ হৈ গ'ল তাৰে কুৱেশ্যনছখিনি তাৰ লগত সংগতি ৰাখি আগন্তুক APSC প্ৰিলিমছ যিটো হ'বলৈ গৈছে 8 জুনত তাৰ কাৰণে কি কি ইম্পৰ্টেণ্ট হ'ব পাৰে এটচেট্ৰা আমি ডিছকাছ কৰিম নাও আমাৰ যিখন কিতাপ প্ৰিলিমছৰ কাৰণে প্ৰাৰম্ভ আৰু ফৰ টেষ্ট চিৰিজ আমাৰ সাধনা টেষ্ট চিৰিজ তাৰ দুইটাৰে পৰা ভালেখিনি কুৱেশ্যনছ আমাৰ হিটছ হৈছিলে সেইখিনি পাৰ্টটো ইয়াত আমি একেলগে ইনক্লুড কৰি আছো নাও coming to the first question পঞ্চায়তৰ ওপৰত কুৱেশ্যন নাও পঞ্চায়তৰ ওপৰত কুৱেশ্যনছৰ এটা হ'ল মেইন লোকেল গভৰ্নেন্সৰ ওপৰত কুৱেশ্যন আহি জেনেৰেলি আৰু in this question panchayats at the intermediate level exist in all the states so one to হ'বই নোৱাৰে সেকেন্ডত কৈছে age 30 years সেইটোও হ'ব নোৱাৰে থাৰ্ড টু CM সেইটোও নহয় আমাৰ এইটো গভৰ্ণৰ হয় আৰু ফাইনেন্স কমিশ্যন তো সেই ছেকেণ্ড পাৰ্ট 2016 এটা PYQ লগত অলমোষ্ট চিমিলাৰ ছেকেণ্ড পাৰ্টটো অ'কে এতিয়া এনচাৰটো দি হয় ডেফিনেটলি চিমিলাৰ কুৱেশ্যন আমাৰ সাধনা টেষ্টত দিয়া হৈছিলে আৰু লগতে আমাৰ বুকছতো কভাৰ কৰা হৈছিলে অ'কে গভৰ্ণৰ ফাইনেন্সিয়েল পাৱাৰ লগতে সকলো ষ্টেটত নাই এটচেট্ৰা সেইখিনি কভাৰ কৰা আছিলে এট দ্য চেম টাইম পঞ্চায়ত ইভলিউশ্যন ইণ্ডেক্স অ'কে নিউজত আছিলে ট্ৰান্সপেৰেণ্ট ইণ্ডেক্স জাষ্ট কেইদিনমান আগত এমাহ আগত নিউজত আহিছিলে তাতো আমাৰ ইয়াত ভালেখিনি বস্তু আছিলে আৰু ফাইনেন্স কমিশ্যনৰ কাৰণে আছে সেইখিনি আমাৰ APSC কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে তাতকৈ ওপৰত মোৰ মতে APSCৰ কাৰণে ইম্পৰ্টেণ্ট হ'ল চবতকৈ ইম্পৰ্টেণ্ট হ'ল পঞ্চায়ত এডভান্সমেণ্ট ইণ্ডেক্স এইটো আহিছিলে 9 এপ্ৰিল 2025 স্ক্ৰীনশ্বটটো PIB পৰা লোৱা হৈছে ছেকেণ্ডটো হ'ল হাইকোৰ্ট হলছ পঞ্চায়ত পোলছ ইন 9 ডিষ্ট্ৰিক্টছ এমিড ডিলিমিটেশ্যন ডিস্পিউট এইটো হ'ল জানুৱাৰী নিউজ অসমৰ ক্ষেত্ৰত তো যদি চাওঁ পঞ্চায়তৰ ওপৰত এটা হ'ল অসমৰ পঞ্চায়তৰ যিখন এক্ট এমেণ্ড কৰা হৈছে 1994 আমাৰ অৰিজিনেল এক্টখন এমেণ্ড কৰিছে 2023ত ঠিক আছে তাৰে প্ৰভিজনখিনি বহুতেই বেছি ইম্পৰ্টেণ্ট হ'ব প্ৰিলিমছৰ কাৰণে আৰু যিহেতু ইলেকশ্যন হৈ গ'ল তাৰ ওপৰত মই আহিম আকৌ নেক্সট ভালেকেইটা কিছু চিমিলাৰ আছে তো এটা হ'ল এডভান্সমেণ্ট ইণ্ডেক্স আৰু ইয়াতে অকল অসমৰ এখন পঞ্চায়তে ভাল ৰেটিং পাইছিলে অ'কে সেইবিলাক বস্তু প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যায় নেক্সট যদি চাওঁ বিমষ্টেক চাওক বিমষ্টেক ৱাজ প্ৰবেবল ক্লাছত বাৰে বাৰে কোৱাও হৈছিল যে বিমষ্টেক ইজ ওৱান অফ দ্য মষ্ট প্ৰবেবল কুৱেশ্যন দিছ ইয়াৰ এতিয়াও APSC কাৰণেও বিমষ্টেক কওক SCO কওক দেন G20 BRICS এটচেট্ৰা ইম্পৰ্টেণ্ট হয় যদি চাওঁ আমাৰ সাধনা টেষ্টত কভাৰ কৰা হৈছিলে নেক্সটটো আমাৰ কাৰেণ্ট এফেয়াৰ্ছত বিমষ্টেক 21 পইণ্ট একশ্যন প্লেন তাতো কৰা হৈছিলে অ'কে ইয়াত ডিক্লেৰেশ্যনখিনি ইয়াত ডিছকাছ কৰা হৈছিলে অ'কে ইয়াৰ বাহিৰে যদি আমি চাওঁ ইয়াতে বেছিক কুৱেশ্যনত আমাক কি সুধিছে কোনকেইটা ইয়াতে কাৰেক্ট হয় তো ছেকেণ্ডটো কাৰেক্ট হ'বই নোৱাৰে ডেট ইজ 1997 তো 2 কাৰেক্ট হ'বই নোৱাৰে 2 নোহোৱাৰ লগালগ যদি আমি এলিমিনেশ্যন লগাওঁ A আৰু B কেঞ্চেল আউট হৈ গ'ল অ'কে নেক্সটটো হ'ল A আৰু B কাৰণ 1 2 হ'বই 7 মেম্বাৰ ষ্টিল জানুৱাৰী 2008 হ'বই দেন ফ'ৰটোত কি কৈছে বিমষ্টেক দ্য ছাবছেক্টৰ অফ টুৰিজম বিং লেড বাই ইণ্ডিয়া কেইদিনমান আগত ইণ্ডিয়া আৰু ASEANৰ ওপৰত এটা ডিক্লেৰেশ্যন আহিছিলে আৰু তাতে আপোনাৰ টুৰিজিম ইয়াৰ ওপৰত কোৱা হৈছিলে ঠিক আছে তো প্ৰবেবলি সেইটো এটা কনফিউজন ক্ৰিয়েট কৰা হৈছে ইয়াতে তো ইয়াৰ লগত সংগতি ৰাখি যদি আমি কওঁ APSCৰ কাৰণে ASEANটো বহুত ইম্পৰ্টেণ্ট ASEAN ইণ্ডিয়া টুৰিজিম এটচেট্ৰা সেইখিনি বস্তু বহুত ইম্পৰ্টেণ্ট বিমষ্টেকত ডেফিনেটলি ইম্পৰ্টেণ্ট হয় তো আৰু যদি আমি চাওঁ এটা হ'ল SCOৰ যিটো চামিট অসমত হৈ গৈছিল এতিয়ালৈকে তাৰ পৰা কুৱেশ্যন অহাই নাই ঠিক আছে তো SCO গুৱাহাটী চামিট দেন যোৱা বছৰ ডিচেম্বৰত ইণ্টাৰনেশ্যনেল কনফাৰেন্স অন নেচাৰ বেছড চলিউশ্যনছ ছাষ্টেইনেবিলিটি এণ্ড ক্লাইমেট চেঞ্জ সেইটো গুৱাহাটীত হৈছিলে ঠিক আছে চিমিলাৰ এছপেক্টত ৱেভছ আমাৰ ৰিচেণ্টলি হৈ গৈছে ৱেভছ এপ্ৰিলত তাতে অসমৰ যিখিনি অৰিহণা আছে অ'কে তো এইখিনি বস্তু APSCৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে আৰু ভালেখিনি আছে আৰু আমি বহুতখিনি কভাৰ কৰিছোঁ টেষ্ট চিৰিজ আৰু কাৰেণ্ট এফেয়াৰ্ছ ক্লাছত তাৰ বাহিৰে ভিতৰত এইখিনিও ইম্পৰ্টেণ্ট হ'ব পাৰে ডেফিনেটলি ব্ৰিক্স
ব্ৰিক্সৰ লগত সংগতি ৰাখি আমাৰ ব্ৰিক্সত লেণ্ডৰ কাৰণে এটা ডিক্লেৰেশ্যন আহিছে এপ্ৰিলত, সেইটো কি হয় এটচেট্ৰা, সেইখিনিও ইম্পৰ্টেণ্ট হ'ব পাৰে। দেন যদি চাওঁ গান্ধী পিচ প্ৰাইজ, অ'কে, ইট ৱাজ ইন কাৰেণ্ট এফেয়াৰ্ছ, ইয়াৰে এনচাৰটো 1 নহয় 2, 3, 4 চি হ'ব। আচ্ছা, তো ইয়াতে যদি আমি চাওঁ এইটোৰ লগত সংগতি ৰাখি APSC কাৰণে, তো ডক্টৰ পূৰবী শইকীয়া ৰিচিভ দ্য প্ৰেষ্টিজিয়াছ বিজ্ঞান যুৱ স্বাধীন ভটনাগৰ এৱাৰ্ড ফ্ৰম প্ৰেচিডেণ্ট দ্ৰৌপদী মুৰ্মু, চ' ইম্পৰ্টেণ্ট হ'ব পাৰে। এট দ্য চেম টাইম Assam announces winners of State Science Awards 2024-25. মই নামখিনি ইয়াত দিয়া আপোনালোকে চাই ল'ব, আমাৰ টেষ্ট সিৰিজত আছে এই বস্তুখিনি, আমাৰ ষ্টুডেণ্টছখিনি যিখিনি আছে তেওঁলোকে কাৰেণ্ট এফেয়াৰ্ছ পাই গৈছে এইখিনি বস্তু। তো অসমৰ যিখিনি এৱাৰ্ড বেলেগকৈ ৰখা হৈছে সেইখিনি পাৰ্ট আপোনালোকে চাব, এভৰি ইয়াৰ যিহেতু কুৱেশ্যন আহিছে, পদ্মা এৱাৰ্ডছৰ পৰা আহিছে এটচেট্ৰা। নেক্সটটো হ'ল গগন GPS aided geo-augmented navigation, অ'কে। তো আমাৰ কাৰেণ্ট এফেয়াৰ্ছত গৈছিলে, আমাৰ ক্লাছতো গৈছিলে ছায়েন্স টেকৰ। এট দ্য চেম টাইম গগনৰ লগত সংগতি ৰাখি যদি আমি কওঁ অসমৰ ছায়েন্স টেকৰ কুৱেশ্যন কি আহিব পাৰে স্পেচৰ পৰা, তাক স্পেচতটো US-ৰ বা নাছাৰ ভালেখিনি, দেন নাছা কওঁ, দেন USA বা ইছৰ' তেওঁলোকে যিখিনি মিছন আৰম্ভ কৰিছে তাৰ পৰা কোনো কুৱেশ্যন থাকেই UPSC-ত। অসমৰ কাৰণে কওঁ এটা হ'ল আছাম ছেট, কোলাবৰেশ্যন কাৰ লগত হ'ব, ইন স্পেচ ইণ্ডিয়া নেশ্যনেল স্পেচ প্ৰমোশ্যন এণ্ড অথৰাইজেশ্যন চেণ্টাৰ, আৰু তাৰ লগতে যিখিনি লগত বেলেগ বস্তু আছে আৰু লগতে চাওক সুনিতা উইলিয়ামছ, তেখেতে স্পেচ ষ্টেচনৰ পৰা আৰ্থলৈ ঘূৰি আহিছিল, লগত কোন কোন আহিছিল, তো এইখিনি বস্তু ইম্পৰ্টেণ্ট, বা কোনটো ৰকেট বা কোনটো কেপচুল ইউজ কৰিছে সেইখিনি ইম্পৰ্টেণ্ট, ঠিক আছে, আৰু ক'ত নামিছিলে সেইখিনিও ইম্পৰ্টেণ্ট, সুধি দিব পাৰে। যোৱা বছৰ আমাৰ যেনেকে পূৰ্ণিমা দেৱী বৰ্মনৰ ওপৰত কুৱেশ্যন এটা আহিছিলে, ডক্টৰ পূৰ্ণিমা দেৱী বৰ্মন, আৰু এটা এৱাৰ্ডৰ কথা কোৱা হৈছিলে, আৰু সেই এৱাৰ্ডটোত অকল তেখেতৰ নহয় বাকী দুজন কোন সেইটো সুধি দিছিলে, ঠিক আছে। তো আমাৰ ব্ৰড এটা পাৰ্চেণ্টেজ আমি ৰাখিব লাগিব। নেক্সটটো হ'ল গ্ল'বেল ইনভেষ্টাৰ্ছ আই আছাম এজ 6 নেশ্যনছ জইন লেণ্ডমাৰ্ক সামিট, হ'ল এডভান্টেজ আছাম 2.0। এট দ্য চেম টাইম আমাৰ পাৰ্টনাৰ একাউণ্টটো কি হয় ইয়াতে, সেইখিনি কিন্তু ইম্পৰ্টেণ্ট হৈ যাব প্ৰিলিমছৰ কাৰণে, ঠিক আছে। নেক্সটটো মই আকৌ এবাৰ কৈ দিছোঁ, চাওক এইটো হ'ল কিমান কেইখন কাউণ্ট্ৰিৰ পৰা জইন কৰিছে, 60 নেশ্যনছ হয়নে, আৰু নেক্সটটো হ'ল পাৰ্টনাৰ্ছ অফ এডভান্টেজ আছাম 2.0, এইবিলাক বস্তু প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব, অ'কে। এটা চিট আপোনালোকে চাব পাৰে যে চিফ মিনিষ্টাৰে আমাৰ CM-এ ৰোড শ্ব' কৰিছিলে, ছিংগাপুৰত কৰিছে, জাপানত কৰিছে, ঠিক আছে। এই ৰোড শ্ব'বোৰ ক'ত ক'ত কৰিছিলে, এখন বাৰু ছিংগাপুৰ, দেন জাপান, আৰু কি আছে, ঠিক আছে, সুধি দিব পাৰে যিহেতু আমাৰ অসমৰ কাৰণে ইম্পৰ্টেণ্ট হয়। নেক্সটটো চাওক AI এক্সন সামিট। নাও এনেকুৱা ধৰণৰ কুৱেশ্যন আমি এক্সপেক্ট কৰোঁৱে এভৰি ইয়াৰ। তো আমি অলৰেডি এইটো কুৱেশ্যন আমি দিছিলোঁ টেষ্ট চিৰিজত, যে ব্লেছলি ডিক্লেৰেশ্যন, চিঅল ডিক্লেৰেশ্যন, পেৰিছ ডিক্লেৰেশ্যন, তিনিটাৰ ওপৰত দিছোঁ, আৰু গোটেইকেইটা ইয়াতে সুধিছে, অ'কে। USA এটা জইন কৰা নাই, তো ডেফিনেটলি পাৰ্মানেণ্টলি হ'ব। আৰু ইয়াত যদি চাই আমাৰ গোটেইখিনি ডিক্লেৰেশ্যনৰ কোন কি থিম সেইখিনি বস্তু আমি ইয়াত দি দিছিলোঁ। চিমিলাৰ যদি আমি ধৰোঁ বেলেগ কুৱেশ্যন কি আহিব পাৰে, এটা হ'ল পেৰিছ কল। পেৰিছ কল চাইবাৰ চিকিউৰিটিৰ কাৰণে হয়, এতিয়ালৈকে কুৱেশ্যন অহা নাই, UPSC-টো অহা নাই, APSC-টো অহা নাই পেৰিছ কল। চিমিলাৰলি চাইবাৰ স্পেচৰ কাৰণে ডিক্লেৰেশ্যন কেনেকুৱা, এপ্লিকেশ্যন অফ ইণ্টাৰনেশ্যনেল ল টু চাইবাৰ স্পেচ, এইটো ইউৰোপিয়ান ইউনিয়নৰ হয়। চিমিলাৰলি UN চাইবাৰ ক্ৰাইম কনভেনশ্যন 2024-ৰ, চিমিলাৰলি ইণ্টাৰনেশ্যনেল কমিউনিটি এডপ্টছ লেণ্ডমাৰ্ক ডিক্লেৰেশ্যন, অ'কে, নামটো হ'ল মাস্কাট ডিক্লেৰেশ্যন অন এভিয়েশ্যন চিকিউৰিটি, আৰু এটা হ'ল দিল্লী ডিক্লেৰেশ্যন অফ চাইবাৰ চিকিউৰিটি, যোৱা বছৰ ইণ্ডিয়াত হৈছিলে, ঠিক আছে। তো এইখিনি বস্তু প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যাব, AI কওক বা য়েছ ডেফিনেটলি GPAI G20 সময়ত অসমত ইণ্ডিয়াত হৈছিলে। চিমিলাৰলি ইউনেস্কোৰ ডিক্লেৰেশ্যন অন এথিক্স বা এথিকেল AI, এইবোৰো ইম্পৰ্টেণ্ট হ'ব পাৰে প্ৰিলিমছৰ কাৰণে। আৰু যদি আমি চাওঁ গ্ল'বেল AI ফ্ৰেমৱৰ্ক, আমি এইখিনি বস্তু অলৰেডি ক্লাছতো কভাৰ কৰিছিলোঁ, কাৰেণ্ট এফেয়াৰ্ছত কভাৰ কৰিছিলোঁ। নেক্সটটো হ'ল ইণ্টাৰনেশ্যনেল ইয়াৰ। চাওক ইটছ এ টাফ কুৱেশ্যন, আমি কৰা নাই ক্লাছত, অকল এইটোৱে পঢ়িছিলোঁ যে কোৱাণ্টাম ইয়াৰ 2025 হয়, দেন লাষ্ট ইয়াৰটো কেমেলিজ আছিলে, তাৰ আগতে মিলেট আছিলে, আমি জাষ্ট সৰু সৰুকৈ এইখিনি বস্তু কৰিছিলোঁ। বাট ইটছ এ ভেৰি ব্ৰড কুৱেশ্যন,
নাজানাকে এইটো এনচাৰ কৰিবই নোৱাৰি যিহেতু কিমানটা ষ্টেটমেণ্ট সেইটো সুধিছে যদি আমি চাওঁ 2022 পৰা 19লৈকে these are the international year declaration by UN okay so multiple আছে 25ত peace and trust glacier cooperatives quantum science these three anyway discuss in current affairs but peace and trust আমি ডিসকাস কৰা হোৱা নাছিলে আমাৰ international year of rangelands আৰু pastoralists then sustainable development women farmer sustainable resilient tourism storage awareness and planetary defense etc তো এবাৰ চাই ল'ব এক্সামৰ আগে আগে APSC কাৰণে নেক্সট আকৌ APSC কাৰণে 2025 year of reading then India spent to mark 2026 as dual year to celebrate culture আৰু ASEAN India year of tourism 2025 চাওক এই বস্তুটো কনফিউজ ক'ত কৰিছিলে আমাৰ বিমষ্টেকত কুৱেশ্যন কৰিছে বিমষ্টেকত এইটো কনফিউজ কৰাইছিলে ঠিক আছে প্ৰিলিমছৰ কাৰণে এইকেইটা ইম্পৰ্টেণ্ট হ'ব অসমৰ 8 জুনৰ কাৰণে নেক্সট হ'ল ব্ৰিক্স 16 ব্ৰিক্স সামিট আমি কাৰেণ্ট এফেয়াৰ্ছত কৰিছো ডিছকাছ বহুত কৰিছো এই টপিকটো আৰু যদি আমি চাওঁ আমি সাধনা টিচিটত এক্সেক্টলি আমি ইনক্লুড কৰিছো গোটেইখিনি থিম আছে এটচেট্ৰা আৰু ইণ্ডোনেছিয়া ইজ দ্য 10th মেম্বাৰ বাৰে বাৰে কৰোৱা হৈছিলে কাৰেণ্ট এফেয়াৰ্ছত তো ডেফিনেটলি আমাৰ কভাৰ হৈয়ে গৈছে যদি আমি চাওঁ তো ব্ৰিক্স সামিট তাৰ বাহিৰে ব্ৰিক্স লেণ্ড ৰিষ্টৰেশ্যন পেক্ট ইয়াৰ বাহিৰে আৰু যিখিনি আছে আমি অলৰেডি কৈছো SCO আছে এটচেট্ৰা সেইখিনি বস্তু সমানে ইম্পৰ্টেণ্ট হ'ব যদি আমি চাওঁ নেক্সট সেইটো লোকপাল ডেফিনেটলি আমাৰ ক্লাছত কৰোৱা হ'ব এইবিলাক বস্তু বেচিক্স হয় দেন ইট ৱাজ ইনক্লুডেড ইন দ্য প্ৰাৰম্ভ বুক অলছ ইন দ্য আৰ্লিয়াৰ টেষ্ট এইবছৰ টেষ্ট নহয় আমি সেইকাৰণে ইনক্লুড কৰা নাই আৰ্লিয়াৰ টেষ্টত আছিলে কুৱেশ্যন আমি এইবছৰ টেষ্টত নাই আমি সেইকাৰণে ৰখাও নাই তো যদি আমি চাওঁ হয় ইয়াতে অসমৰ ওপৰত কি আহিব পাৰে এটা হ'ল হিতেশ কুমাৰ শৰ্মা sworn in as উপ লোকায়ুক্ত অফ আছাম তো অসমৰ লোকায়ুক্ত এক্ট 1985 কি হয় কুৱেশ্যন আহি যাব পাৰে চিমিলাৰ হয়নে নেক্সট এইখিনি বাৰু আমি কৰোৱাইছে যে লোকায়ুক্ত এক্ট কি হয় এটচেট্ৰা নেক্সটটো হ'ল খ' ৱৰ্ল্ড কাপ চাওক আমি এখন অলৰেডি বুকলেট দিছো কাৰেণ্ট এফেয়াৰ্ছ ক্লাছত বা বাকীবোৰ বেটছতো য'ত স্পৰ্টছৰ ইম্পৰ্টেণ্ট কাৰেণ্ট এফেয়াৰ্ছখিনি কভাৰ কৰা আছে তাতে চেছো আছে ক্ৰিকেটো আছে ফুটবলো আছে অলিম্পিক্সো আছে এটচেট্ৰা তো খ' ইয়াত যিখিনি দিয়া হৈছিলে সেইখিনি নলেজ চাফিচিয়েণ্ট হয় টু এনচাৰ দিছ কুৱেশ্যন ঠিক আছে তো ইয়াতে ইভেণ্ট ৱাজ হেল্ড ইন দিল্লী নেক্সটটো হ'ল ইণ্ডিয়া মেন উইথ নেপাল এইটো মানে চেঞ্জ কৰি দিছে এই হ'ব ওৱান অনলি বাট এনিৱে covered in the materials আৰু যদি চাওঁ APSC কাৰণে এটা হ'ল এছিয়ান গেমছ 2026 জাপান তাতে MMA আৰু ক্ৰিকেট থাকিবই বিৰাট কোহলি স্পৰ্ট নিউজ দেন খেলো ইণ্ডিয়া পেৰা গেমছ 2025 মাস্কট উজ্জ্বলা 7th edition of খেলো ইণ্ডিয়া ইউথ গেমছ দেন ফিফা উমেন্স ৱৰ্ল্ড কাপ তাৰ বাহিৰে নেশ্যনেল গেমছ ইন দেৰাদুন আৰু এইখিনিৰ পৰা অলৰেডি আমাৰ বুকত আছে ভালেখিনি বস্তু ইয়াৰ বাহিৰেও অ'কে নেক্সট হ'ল এগেইন চেছ আমাৰ কভাৰ কৰা হৈছিলে ইন দ্য স্পৰ্টছ বুকলেট so also in the current affairs in the sports booklet etc so answer is I think B hobo 2 only next is rare earth materials so eta hol critical minerals eta hol rare earth material so geopolitical angles opora amar karone bahute important kyo yare upor depend hoise amar jikhini chips buli kom semiconductor chip বা আমাৰ ভালেখিনি ইলেক্ট্ৰনিক্স এলিমেণ্টছ তো IC ইণ্টিগ্ৰেটেড চাৰ্কিট এটচেট্ৰা কাৰণে বহুত ইম্পৰ্টেণ্ট হয় তো মেক্সিমাম আমাৰ চাইনাত পায় দেন কিছুমান টাইৱানত পায় এটচেট্ৰা চ' ডিপেণ্ডেঞ্চি যাতে এখন দুখন কাউণ্ট্ৰিবোৰত নাহে লাহে লাহে চবেই এক্সপাণ্ড কৰিছে ইণ্ডিয়াতো বহুত পায় ডেফিনেটলি ইণ্ডিয়াতো বহুত পায় বাট ইয়াতে এটা আচ্ছা দিছ কুৱেশ্যন আমি এইটো ক্লেইম কৰা নাই এইকাৰণে বিকজ দ্য ছেকেণ্ড ষ্টেটমেণ্ট ইজ টাফ ফাৰ্ষ্টটো হৈ যায় ইয়াৰ পৰা যে হয় ৰেয়াৰ আৰ্থ মেটেৰিয়েল ইউজ হয় বাট ছেকেণ্ড ইজ ৰিয়েলি টাফ তো সেইটো কাৰণে আৰু চিমিলাৰ কুৱেশ্যন দিয়া হৈছিলে টেষ্ট চিৰিজত অ'কে তো জেনেৰেলি এনেকুৱা থাকিলে পজিটিভ এনচাৰে হয় তো এই হ'ব লাগে দেন ইণ্ডিয়া আৰু USA এগ্ৰিমেণ্ট ফৰ ক্ৰিটিকেল মিনাৰেল আমি কভাৰ কৰিছিলোঁ 30টা মিনাৰেল কি হয় সেইখিনিও কভাৰ কৰিছিলোঁ নেক্সট যদি চাওঁ ইণ্ডিয়ান ৰেলৱে তাক বিবেক দেৱৰায়ৰ কাৰণে নিউজত আছিলে
লগতে চাওক এটা কুৱেশ্যন এটা আহিছিলে 2022 প্ৰিলিমছত আগৰতলা আখৌৰা ইম্পৰ্টেঞ্চ কি হয় আগৰতলা আখৌৰা এক্টিছ পলিচিৰ কাৰণে বহুত ইম্পৰ্টেণ্ট আৰু ইণ্টাৰনেশ্যনেল আমাৰ ট্ৰান্সপৰ্টৰ কাৰণে ইম্পৰ্টেণ্ট আগৰতলা আখৌৰা ইয়াৰ বাহিৰে আমাৰ টুৱাৰ্ড সাউথ ইষ্ট আমাৰ যাবৰ কাৰণে ইম্পৰ্টেণ্ট হয় যদি চিমিলাৰ যদি চাওঁ এইবাৰ আমাৰ আৰু এটা ৰেলৱে আমি আৰম্ভ কৰিছোঁ বা এতিয়া আমাৰ নৰ্থ ইষ্টত that will be the fourth capital to be connected by railways প্ৰিলিমছৰ কাৰণে বহুত ইম্পৰ্টেণ্ট হ'ব APSC নাও এইটো আমাৰ জুনৰ কাৰেণ্ট এফেয়াৰ্ছ আছিলে জুন মাহৰ কাভাৰ চিষ্টেম তো তাত দিয়া আছিলে RFID কথা তো নট কাৰেক্ট সুধিছে 3 টো কাৰেক্ট হয় 3 টো এলিমিনেট কৰিলে এনচাৰ ওলাই যায় A1 and 2 ঠিক আছে ইয়াৰ বাহিৰে যদি আমি চাওঁ আমাৰ কাৰেণ্ট এফেয়াৰ্ছত কৰা হৈছিলে অলৰেডি কাভাৰ্ছত দেন প্ৰাৰম্ভ বুকছত দিয়া আছে ইণ্ডিয়ান ৰেলৱে প্লেন 2030 ইয়াত চাগে 2028 দিয়া আছে 28 দিয়া আছে আৰু যদি আমি চাওঁ APSCৰ কাৰণে এটা হ'ল যে আমাৰ এগেইন ফ'ৰ্থ ষ্টেট কোনখন হয় যিখন আমি নৰ্থ ইষ্টৰ কেপিটেল উইথ ৰেলৱে আমি কানেক্ট কৰিছোঁ তাৰ বাহিৰে এইবাৰ যোৱা দুবছৰত লেটছে আমাৰ ইয়াত ডিজাষ্টাৰ বহুত হৈছে ডিমা হাছাওতো হৈছে বহুত বেছি ৰেইনফল হোৱাৰ কাৰণে সেইটো কাৰণে আমি টেকন'লজি কি ইউজ কৰিছোঁ ঠিক আছে সেইটো এটা ইম্পৰ্টেণ্ট হয় আমি অকণ পিছত ডিছকাছ কৰি আছোঁ দেন ভেৰিয়াছ স্পেচ মিছন চাওক AXIOM-4 কভাৰ কৰা হৈছিলে স্পেডিছ কভাৰ কৰা হৈছিলে গগনয়ান কভাৰ কৰা হৈছিলে তো ইন সাধনা ডিচিছন এণ্ড অলছ' ইন কাৰেণ্ট এফেয়াৰ্ছ জেনেৰেলি এইবিলাক পজিটিভ ষ্টেটমেণ্ট হয় তাতে অল থ্ৰী কাৰেক্ট হয় ইন জেনেৰেল তো ইয়াতে অল দ্য থ্ৰী আৰু দিছ ইজ এই মাহত যদি চাই তেনেহ'লে মিছন বা অপাৰেশ্যন সিন্দুৰ অ'কে তাৰ লগত সংগতি ৰাখি ডিফেন্সৰ বহুত বস্তু ইম্পৰ্টেণ্ট হৈয়ে যাব আমাৰ এয়াৰ ডিফেন্স কি আছে আকাশতীৰ কি হয় এটচেট্ৰা এটচেট্ৰা তো ইয়াতে সুধিলে যে ডেছক্ৰিপশ্যন গ্লোব মাষ্টাৰবোৰ জেনেৰেলি আমাৰ ট্ৰান্সপৰ্ট হয় অ'কে ছুপাৰছনিক কম্বেট এয়াৰক্ৰাফ্ট IL-76 হ'লে আমি শুনিলে হয় ড্ৰনিয়াৰ পেট্ৰল হয় ইণ্ডিয়া গিফ্ট কৰিছিলে তো অনলি 2 হয় এনচাৰ বাট এনিৱে বাকীখিনি পাৰ্ট আমি চাব লাগিব কিছুমান আৰ্টিফিচিয়েল ৰেইন ক্লাছত বহুতবাৰ কৰোৱা হৈ গৈছে জিঅ'গ্ৰাফিৰ যে দেৰ আৰ 3 টাইপছ অফ ক্লাউড চিডিং ষ্টেটস্ফেৰিক ট্ৰপস্ফেৰিক আৰু লোৱাৰ অ'কে তো তাতে আমাৰ ইয়াতে এটা দিছে চিলভাৰ নাইট্ৰেট এণ্ড পটাছিয়াম আয়ডাইড তো চিলভাৰ নাইট্ৰেটটো ইউজ কৰা হ'ব পাৰে নোহোৱা নহয় কৰিব পৰা যায় বাট তাৰ পৰা পলিউশ্যন বাঢ়িছে কিয় নাইট্ৰেট ন তাৰ পৰা আমাৰ এচিড ৰেইন হ'ব অ'কে তো যেনে এইটো এনচাৰ এ হয় চিলভাৰ আয়ডাইড এণ্ড পটাছিয়াম আয়ডাইড ছেইম কুৱেশ্যন আমি দিছিলোঁ সাধনা চিৰিজত ছেইম আমি দিছিলোঁ ক'ত কাৰেণ্ট এফেয়াৰ্ছত আমাৰ ক্লাছতো কভাৰ কৰা হৈছে এচিড বাট ইয়াতে মই কি ক'ব বিচাৰিছোঁ এই বছৰ ইণ্ডিয়াৰ চাউথত বা একচুৱেলি IIT কানপুৰে আই থিংক IIT কানপুৰ অনলি য়েছ তো IIT কানপুৰে ক্লাউড চিডিঙৰ ওপৰত কাম কৰি আছে আৰু নতুনকৈ এটা টেকনিক এটা অনা হৈছে সেইটো হ'ল স্প্ৰেইং ডায়মণ্ড ডাষ্ট তো ডায়মণ্ড ডাষ্ট যদি আমি স্প্ৰে কৰোঁ তেতিয়া ষ্ট্ৰেটস্ফিয়াৰ ট্ৰপস্ফিয়াৰ নহয় দেই ক্লাউড চিডিঙৰ মই টাইপ দুটা কৰিছোঁ আপোনালোক এতিয়া এটা হ'ল ষ্টেটস্ফেৰিক তাতে কি কৰা হয় লেটছে তাত চিলভাৰ নাইট্ৰেট দি দিলে বা আয়ডাইড দি দিলে তাত কি হয় ছানৰ যিখিনি ৰে আহে তাত এই এলিমেণ্টবোৰত ৰিফ্লেক্ট হৈ ঘূৰি যায় এতিয়া কি হয় যদি ষ্টেটস্ফেৰিক ক্লাউড চিডিং কৰিছে গ্ল'বেল ৱাৰ্মিং এড্ৰেছ কৰিব পৰা যায় নাও ট্ৰপস্ফিয়াৰিক হ'লে কি হয় ট্ৰপস্ফিয়াৰৰ পৰা কি হয় গোটেইখিনি আমাৰ জানো চুনামি কওক ৰেইনফল কওক হেইল ষ্টৰ্ম কওক চব ক'ত হয় ট্ৰপস্ফিয়াৰত হয় যদি ট্ৰপস্ফিয়াৰ জেনেৰেলি আমি কিহৰ কাৰণে ইউজ কৰোঁ আমি ৰেইনফলৰ কাৰণে ইউজ কৰোঁ আৰ্টিফিচিয়েল ৰেইনৰ কাৰণে তাতে আমি চিলভাৰ আয়ডাইড আৰু পটাছিয়াম আয়ডাইড ইউজ কৰোঁ নেক্সট আৰু এটা ক্লাউড চিডিং আছে সেইটো হ'ল এগ্ৰিকালচাৰৰ কাৰণে হেলিকপ্টাৰ দি গৈ চিডবোৰ স্প্ৰে কৰে ঠিক আছে ইয়াৰে এনচাৰটো এ হয় আছিলে আমাৰ নেক্সটটো হ'ল পাৱাৰ অফ প্ৰেচিডেণ্ট অ'কে ঠিক কভাৰ কৰা হৈছিলে একটো আমাৰ সাধনা টেক্সিজত আমাৰ এইখিনি কভাৰেজ কৰা অলৰেডি হৈ গৈছিলে ইয়াৰ বাহিৰে এইবিলাক বেচিক কুৱেশ্যন হয় অ'কে
তো জেনেৰেলি এইখিনি বস্তু আমি কভাৰ কৰোৱে। তো এনচাৰ ইজ এ। ইয়াতে প্ৰেচিডেণ্টৰ পাৰ্টনিং কৰা আহিছে কেলে আৰু চিমিলাৰ আমাৰ অসমত বা APSC কি কুৱেশ্যন আহিব পাৰে। চাওক এইটো আহিছিলে বিকজ এগেইন দিজ আৰ অলদো দিজ আৰ ষ্টেটিক কুৱেশ্যন, দিজ আৰ কাৰেণ্ট এফেয়াৰ্ছ ইনস্পায়াৰ্ড কুৱেশ্যনছ বুলি ক'ম মই। সেইটো হ'ল চাওক মাৰ্চি প্লি, প্ৰেচিডেণ্ট মুৰ্মু ৰিজেক্টছ মাৰ্চি প্লি অফ পাক টেৰৰিষ্ট। অ'কে, তো যোৱা বছৰৰ নিউজ হয়। তো ইয়াতে পাৰ্টনিঙৰ কথা আহি গৈছিলে আৰ্টিকল 72। তো সেইটো হিচাপত ইম্পৰ্টেণ্টে আছিলে। ক্লাছ মেটেৰিয়েল প্ৰাৰম্ভ চবতে কভাৰ কৰা আছে, ইজি টপিক হয়, এইবিলাক বস্তু ভুল হ'ব নালাগে। নেক্সট হ'ল স্পীকাৰ। এগেইন সদায় মন কৰিব, লাষ্ট কেইবছৰ মন কৰিব ইনফেক্ট কুৱেশ্যনছ বিলাক সদায় ইনস্পিৰেশ্যনটো আহে কাৰেণ্ট এফেয়াৰ্ছৰ, কাৰণ ষ্টেটিক্স পাৰ্ট বহুত ডাঙৰ হয়। অ'কে, যদি আমি এইটো চাওঁ ইটছ এ কুৱেশ্যন এবাউট স্পীকাৰ। আৰু ইয়াত কি সুধিছে, এটা হ'ল হাউচৰ ৰিজলিউশ্যন হ'লে তাৰে এফেক্ট। নেক্সটটো হ'ল পলিটিকেল পাৰ্টি, এইটো হ'ল ওৱান স্পীকাৰ অন স্পীকাৰ, এইটো হ'ল ব্ৰিটিছ কনচেপ্ট, ইণ্ডিয়াৰ নহয়। ইয়াতে নট কাৰেক্ট সুধিছে, মানে চৰি ইয়াতে কাৰেক্ট সুধিছে। তো টুটোতো কাৰেক্ট হ'বই নোৱাৰে। টুটো যদি এলিমিনেট কৰে এনচাৰ ওলাই আছে, এনচাৰ ইজ চি। চাওক এটা হ'ল নিউজত কিয় আছিলে, বিকজ আফটাৰ ইণ্ডিপেণ্ডেঞ্চ 1947 পিছত এইটো চাগে 4th or 5th টাইম যোৱা বছৰ আমাৰ ইয়াতে স্পীকাৰৰ কাৰণে ইলেকশ্যন হৈছে। অ'কে, নেক্সটটো হ'ল Lok Sabha saw 3 resolutions to remove speakers, but all defeated. No precedence in Rajya Sabha. Okay, so it was in the news. ঠিক আছে, তো ইয়াতে আছে থাৰ্ড পইণ্টটো ৰিজলিউশ্যনৰ। তো কাৰেণ্ট এফেয়াৰ্ছ ইনস্পায়াৰ্ড কুৱেশ্যন হয় ডেফিনেটলি, আৰু সহজে হয়। APSC কাৰণে ইম্পৰ্টেণ্ট কি হ'ব পাৰে, অসমৰ স্পীকাৰৰ ওপৰত কুৱেশ্যন আহিব পাৰে। ঠিক আছে, যে অসমৰ স্পীকাৰ কোনটো পাৱাৰৰ আণ্ডাৰত MLA খিনিক কেইটামান দিনৰ কাৰণে তেওঁলোকক ছাছপেণ্ড কৰিছিলে। ঠিক আছে, এইখিনি ইম্পৰ্টেণ্ট হ'ব পাৰে APSC কাৰণে। অলৰেডি কভাৰ কৰা আছিলে মেটেৰিয়েলত। নেক্সট হ'ল এণ্টি ডিফেকশ্যন ল। এগেইন ডিফেকশ্যন ৱাজ ইন দ্য নিউজ, ভেৰিয়াছ ষ্টেট, মহাৰাষ্ট্ৰতো আছিলে নিউজত। ঠিক আছে, তো আমি কভাৰ কৰিছিলো সাধনা টেচিছ আৰু সাধনা টেচিছ অলছ' ইন দ্য ক্লাছ মেটেৰিয়েল, অলছ' ইন দ্য বুক। ঠিক আছে, ইয়াতে there is no mention of political party. আমি জানো 10 চিটত লিখাই আছে পলিটিকেল পাৰ্টি, তো এইটো হ'বই নোৱাৰে। আৰু হ'বই নোৱাৰে, এনচাৰ ইজ ডি, লিডাৰ ওৱান। আমাৰ আছিলে ইয়াতে অসমৰ কাৰণে আৰু কিয় ইম্পৰ্টেণ্ট হয়, 10 চিট যেতিয়া অনা হৈছিলে তাৰে এখন কমিটি বনোৱা হৈছিলে, আৰু সেইখন কমিটিৰ নাম আছিলে দীনেশ গোস্বামী কমিটি। ঠিক আছে, আৰু দীনেশ গোস্বামী অসমৰ হয়, তেখেত ল মিনিষ্টাৰ আছিলে, চেণ্ট্ৰেল ল মিনিষ্টাৰ, আৰু অসমৰ পৰা MP আছিলে। দীনেশ গোস্বামী was a famous politician at the time, তো ইম্পৰ্টেণ্ট হ'ব পাৰে। আৰু যদি চাওঁ অসমৰ ক্ষেত্ৰত আছাম কংগ্ৰেছ টু এপ্ৰ'চ কোৰ্ট টু ডিছকুৱালিফাই 5 পাৰ্টি MLAs। ঠিক আছে, তো অসমৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে অসমৰ স্পীকাৰ পাৱাৰ এইটো ক্ষেত্ৰত। ছেকেণ্ডটো হ'ল ভেৰি ভেৰি ইম্পৰ্টেণ্ট, যে পঞ্চায়তত যিখন এমেণ্ডমেণ্ট এক্ট অনা হৈছে 2023-ৰ, সেইখনৰ আণ্ডাৰত ইয়াত কোৱা হৈছে ডিউ টু এণ্টি ডিফেকশ্যন। তো পঞ্চায়তত আমাৰ অনা হৈছে এণ্টি ডিফেকশ্যন বাই দ্য এমেণ্ডমেণ্ট এক্ট, সেইখিনি পৰা আপোনালোকে এবাৰ চাব। এইবাৰ অসমৰ পঞ্চায়তখন বহুত ইম্পৰ্টেণ্ট। নেক্সট চিমিলাৰলি নিউজত আছিলেই। ঠিক আছে, তো হ'ব আমি এইখিনি আৰু নেক্সটত যাওঁ। কুৱেশ্যন এবাউট এগেইন মাইন্স এণ্ড মিনাৰেলছ, ইয়াৰ পৰা চল্ভ হৈয়ে যায়, ইয়াৰ পৰা এইটো এনচাৰ চল্ভ। চাওক এগেইন মাইন্স এণ্ড মিনাৰেলছ 1957 যিখন এক্ট আছে সেইখন 2023-ত এমেণ্ড কৰা হৈছিলে। অ'কে, আৰু সেই এমেণ্ডমেণ্টৰ পিছত ইয়াত ভালেখিনি চেঞ্জেছ অনা হৈছিলে। ইয়াতে কি কৈছে, ইন ইণ্ডিয়া চেন্ট্ৰেল গভৰ্ণমেণ্ট হেজ দ্য পাৱাৰ টু নটিফাই মাইনৰ মিনাৰেলছ আণ্ডাৰ ৰিলিভেণ্ট মিনাৰেলছ। ডেফিনেটলি আমাৰ পাৱাৰ চেন্ট্ৰেল ফিল্টাৰ হ'ব পাৰে, ছেকেণ্ডটো হ'ব পাৰে। ফাৰ্ষ্টটো কি কৈছে, ষ্টেট গভৰ্ণমেণ্ট হেভ ন' পাৱাৰ ফৰ মেকিং ৰুলছ, এইটো হ'বই নোৱাৰে। ঠিক আছে, তো ইয়াতে এইখিনি দিয়া আছে ষ্টেট আৰু চেন্ট্ৰেলৰ ৰেগুলেশ্যনৰ কথা, সাধনাত কভাৰ কৰা হৈছে। চিমিলাৰলি যদি অসমত চাওঁ, Assam Cabinet approves clean mining rules, set national benchmark. Assam Minor Mineral Concession 2025 APSC কাৰণে ইম্পৰ্টেণ্ট হয়। ঠিক আছে, অলছ' ফৰ দ্য মেইনছ পাৰ্সপেক্টিভ। তো Oilmex Energy announces 450 crore investment in Assam's energy and mineral sectors.
কি চেক্টৰ ইয়াতে যদি ইয়াত কভাৰ কৰে yes এইটো হ'ল ক'ত ইপুক অইল এণ্ড গেছ ফিল্ড কোৱাৰ্টছ মাইনিং কম্প্ৰেছ বায়োগেছ প্লেণ্ট বায়োগেছ ক'ত ক'ত আছে অসমত এইবোৰ আপোনালোকে চাব ঠিক আছে next about nature restoration law so it was in the current event in 24 October ঠিক আছে আৰু this article আমি য'ৰ পৰা আমি current affairs খিনি দিছিলো that's from Assam Tribune second article is from the Hindu so নিউজত আছিলে নেচাৰ ৰিষ্টৰেশ্যন আৰু যিহেতু ডিচেম্বৰত নেচাৰ বেছ চলিউশ্যনৰ কথা আমাৰ ইয়াত আহি গৈছে অসমত তাৰে ওপৰত ইণ্টাৰনেশ্যনেল কনফাৰেন্স হৈ গৈছে সামিট হৈ গৈছে অসমত so definitely important this tradition has become my religion was a famous statement given by Gandhiji at the time of so definitely Dandi March হয় জেনেৰেল চোৰ্চত নাই but some other books advanced books তাতে আছে ট্ৰেডিশ্যন নিজত আছিলে এটা হ'ল BNSত আমাৰ গুচাইছে এটচেক্ট্ৰা হোৱাট এভাৰ ইট ইজ সেইখিনি সময়ত কাৰেণ্ট এফেয়াৰ্ছৰ পৰা চাগে প্ৰবেবলি দিয়া হৈছিলে নেক্সটটো হ'ল যদি আমি চাওঁ চাওক APSCৰ কাৰণে ইম্পৰ্টেণ্ট কি হ'ব হিষ্ট্ৰী ক্ষেত্ৰত এটা হ'ল 200 years of Anglo-Burmese war আৰু also 200 years of ইয়াণ্ডাবু ট্ৰিটি ঠিক আছে তো ইয়াণ্ডাবুৰ সময়ত আমাৰ গভৰ্ণৰ জেনেৰেল কোন আছিলে লৰ্ড আৰ্মাৰ্ছ হয়নে তেখেতে অসমত কাক পঠিয়াইছিলে এইখিনি ইম্পৰ্টেণ্ট হ'ব তিনিখন বাৰ্মিছ ৱাৰ বা তিনিবাৰ বাৰ্মিছ ইনভেজন হয়নে অসমত কোনখন ইনভেজনৰ কাৰণে ৱাৰখনৰ নাম কি it came in Assam Tribune it came in Assam Tribunal sorry Sentinel it came in Prantik magazine বহুত ইম্পৰ্টেণ্ট হ'ব নেক্সটটো হ'ল মানৰ দিন তো বাৰ্মিছ ইনভেজন তাৰে ইম্পেক্টটো অসমত কি হৈছিলে ঠিক আছে নেক্সট হ'ল ডান্সিং গাৰ্ল কভাৰ্ড ইন এই সিৰিজ কভাৰ্ড ইন আৰম্ভ বুকছ ইম্পৰ্টেণ্ট ব্ৰঞ্জ হয় আমি জানোৱেই এইটো সহজে হয় এটা চেম টাইম যদি আমি চাওঁ হাৰাপ্পা স্ক্ৰিপ্ট ৱাজ অলছ' ইন দ্য নিউজ তামিলনাডু গভৰ্ণমেণ্টে এৱাৰ্ড ঘোষণা কৰিছিলে যোনে ডিচাইফাৰ কৰিব পাৰে আৰু নেক্সটটো আছিলে হাউ এ ষ্টোন ফ্ৰেগমেণ্ট ইন ব্ৰাহ্মী স্ক্ৰিপ্ট প্ৰুভ এণ্টিকুইটি অফ আছামিজ লেংগুৱেজ ঠিক আছে তো অসমৰ ক্লাছিকেল লেংগুৱেজৰ ক্ষেত্ৰত কি আমাৰ ইনস্ক্ৰিপশ্যন আছে নেক্সট মহাস্থানগড় ইনস্ক্ৰিপশ্যন এটচেক্ট্ৰা ঠিক আছে তো সেইবিলাক বস্তু চাব নাগৰজনী খনিকৰ গাঁও এটচেক্ট্ৰা সেইবিলাক অকণ চাব ফিল্মছৰ কাৰণে নেক্সটটো হ'ল চৌৰি চৰা ইনচিডেণ্ট আৰু কোনে ইয়াৰ এনচাৰটো বি হয় মদন মোহন মালভিয়া এণ্ড কৃষ্ণকান্ত partition of India that no one talks about it speaks about partition impact on Assam okay the issue of second neck বা আমাৰ শিলিগুৰি কৰিডৰ তো তাৰে ওপৰত হ'ব পাৰে ইম্পৰ্টেণ্ট নেক্সট ইজ ৰিগাৰ্ডিং পুনাপেক্টে হয় এনচাৰ এ হয় subsequent to which of the following events Gandhiji who consistently opposed untouchability and appealed for its eradication from all spheres decided to include the upliftment of Harijans in political and social program অলৰেডি কভাৰ কৰা আছে আমাৰ কিতাপত আৰম্ভ বুকছত সহজ হয় এইটো তো সিমিলাৰ যদি আমি চাওঁ this town in Assam's Jorhat marked an focal movement in Mahatma Gandhi's fight against untouchability কি হয় এবাৰ চাব যোৰহাটৰ ঠিক আছে সিমিলাৰলি মহাত্মা গান্ধীৰ চাৰিবাৰ ভিজিট 1921 26 34 46 তো তাৰে কিছুমান তেখেতে কোৱা কথা এইবোৰ ইম্পৰ্টেণ্ট হ'ব অসমৰ কাৰণে APSC Prelims কাৰণে কনচিডাৰ ফলোইং ফ্ৰুটছ কেইটা প্ৰডাক্ট আছে ইয়াৰ চাই গোটেইকেইটা অল ফ্ৰী came from the current affairs ঠিক আছে নেক্সট যদি আমি চাওঁ how many of the above countries have more than 4 time zones চাওক এইটো অকণ ডিসপিউটেড হয় নট ডিসপিউটেড কাইণ্ড অফ ইয়াত ধৰি লওক অনলি 4 নহ'লে অনলি 3 হ'ব যিহেতু ইয়াতে চাওক নিউজত কি আছিল নিউজত আছিলে যে ডিয়েগো গাৰ্চিয়া বা চেগোছ আৰ্কিপিলেগো ওকে ব্ৰিটিছে হেণ্ড অভাৰ কৰি আছে মৰিচাছক তো UK আছে 0 ডিগ্ৰী লংগিটিউড ইয়াতে আমাৰ আছে নিয়াৰলি আমাৰ চেগোছ কিমান হ'ব এৰাউণ্ড 80 ডিগ্ৰী লংগিটিউড হয়নে তো টাইম জোন ডিফাৰেণ্ট বেলেগ হ'ব সিমিলাৰলি ডেনমাৰ্ক কিয় আছে বিকজ নিউজত কি আছিল ডেনমাৰ্কৰ কাৰণে গ্ৰীণলেণ্ড ট্ৰাম্পে এনাউন্স কৰিছিলে গ্ৰীণলেণ্ডখিনি লৈ ল'ম বুলি সিমিলাৰলি বাকীখিনি বস্তু অ'কে অষ্ট্ৰেলিয়া বহুত ডাঙৰ হয় তো
Britain returns SAADHANA, but shadow of nuclear ambiguity over 𝐤𝐤𝐥𝐿 APSC কাৰণে important হ'ব পাৰে আৰু ডেনমাৰ্ক to boost Greenland military. So গ্ৰীণলেণ্ড ক'বাত ডেনমাৰ্ক ক'বাত ডিফিল্ড টাইম জোন বেলেগ বেলেগ হ'বই। Next, similarly, Indian standard time story, how Indian Railways Sardar Patil and help synchronize Indian clocks by Indian standard time important হ'ব পাৰে। Okay, চাওক ইয়াতে বহুত important বহুত ধুনীয়া আৰ্টিকেল হয় এইটো। ইয়াতে কোৱা হৈছে regarding 5 observatories: Jantar Mantar, New Delhi, Ujjain, Mathura, Varanasi, Jaipur. All of these were built by Maharaja Jai Singh II of Jaipur in 1724 to measure astronomical data for accurate prediction of the movement of planets, etc. Okay, and it was based on 4th century CE astronomical treatise Surya Siddhanta. Important হ'ব পাৰে এইখিনি বস্তু মানে তো এবাৰ চাই ল'ব। Next is এইটো আসলে ইন্টাৰনেশ্যনেল ডেটলাইনৰ ওপৰত একেবাৰে সহজ। সাধনাত আছে, আৰম্ভটো আছে, ইয়াৰ পৰা সলভ হৈয়ে যায়। তো ইয়াতে আমাৰ ইন্টাৰনেশ্যনেল চাওক জিঅ'গ্ৰাফি ইন অফ প্লেট কুৱেশ্যন বহুতখিনি আহি আছে, ঠিক আছে। ইয়াৰে এনচাৰ এ হ'ব ওৱান অনলি। নেক্সটটো হ'ল চেল্ফ ৰেস্কিউ মুভমেণ্ট, ক্লাছত কৰোৱা হৈছেই, টেষ্ট চিৰিজত আছেই। তো এগেইন কাৰেণ্ট এফেয়াৰ্ছতো আছে। অ'কে, পেৰিয়াৰ হয় এনচাৰটো। দিছ ইজ ফ্ৰম দ্য প্ৰাৰম্ভ বুকছ, আছে কভাৰ কৰা। আৰু যদি অসমৰ ক্ষেত্ৰত কওঁ, অসমত ব্ৰাহ্ম সমাজৰ ওপৰত অলৰেডি কুৱেশ্যন আহি গৈছে। যেনেকে যোৱা বছৰ গুণাভিৰাম বৰুৱাৰ ওপৰত আহি গৈছে মেইনছত, তাৰ আগৰ বছৰ কালিচৰণ ব্ৰহ্মৰ ওপৰত কুৱেশ্যন আহি গৈছে, ঠিক আছে। তো ব্ৰাহ্ম ধৰ্মৰ ওপৰত বা ব্ৰাহ্ম সমাজৰ ওপৰত আমাৰ কুৱেশ্যন আহিব পাৰে ইয়াতে অলৰেডি। আৰু অসমত যদি চাওঁ, পদ্মহাস গোস্বামী, গুণাভিৰাম বৰুৱা এটচেট্ৰা। তো দেন অঘৰনাথ গুপ্তা 1869 এটচেট্ৰা, সেইখিনি বস্তু ইম্পৰ্টেণ্ট হ'ব। নেক্সট ইজ ৰিগাৰ্ডিং মিনাৰেলছ এণ্ড কাউণ্ট্ৰি। চাওক এটা হ'ল ডেফিনেটলি এটা চোৱাৰ পৰা মানে সলভ নহয়। লিথিয়াম আমি জানোৱে, বটছৱানা ডায়মণ্ড আমি জানো, তো আমি মানে ফেমাছ হয় বটছৱানা ডায়মণ্ড। তো যদি আমি চাওঁ থাৰ্ড ওৱান ইণ্ডোনেছিয়া নিকেল, তাতে অকণমান ডাউটটো আহি যায়, বাট এনচাৰ ইজ অল থ্ৰী হয় ইয়াতে। এইটো থাৰ্ড পাৰ্টটো আমাৰ কভাৰ কৰা হোৱা নাছিলে, তো পাৰ্চিয়েলি কভাৰ কৰা হৈছিলে আমাৰ টেষ্ট চিৰিজ আৰু কাৰেণ্ট এফেয়াৰ্ছত। অসমৰ ক্ষেত্ৰত দিছ মেপ ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট, দ্য মিনাৰেলছ অফ আছাম। তো ৰিচেণ্টলি কুৱেশ্যন আহি গৈছে ৰিগাৰ্ডিং কুলাৰ আৰ্ট অসমত ক'ত পোৱা যায় আৰু ক'ত ইউজ কৰা হয়। অ'কে, ৰিচেণ্টলি আমাৰ কুৱেশ্যন আহি গৈছে ডিপাৰ্টমেণ্টেল এক্সামত, সেইটো কাৰণে APSCৰ কাৰণে these 10 are the most important minerals of Assam, আৰু ক'ত ক'ত পোৱা যায়, these are the locations APSCৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যাব। Next is regarding places. চাওক অকণমান স্পৰ্টছ চোৱাটো কিয় ইম্পৰ্টেণ্ট, যোনে লা লিগা ফ'ল' কৰে they know যে মালোৰকা ক্লাব from লা লিগা। বাকী চাৰ্টিনা নৰ্মেণ্ডি মেক্সিমাম জানে, ইয়াতে এনচাৰ নান হয়। দুটা ইয়াৰ পৰা সলভ হৈ যায় আমাৰ মেটেৰিয়েলৰ পৰা, বাট থাৰ্ডটো ওলাই যায় যিহেতু মালোৰকা থাকি যায়, মানে সেইটো নহয় ইয়াতে। বাট সেইখিনিৰ কাৰণে অকণমান এক্সট্ৰা নলেজ দৰকাৰ হয়। অসমৰ ক্ষেত্ৰত যদি চাই APSCৰ কাৰণে মে বি ৰাছিয়া ইউক্ৰেইন, মে বি ইজৰাইলৰ কিছুমান জেগা ইম্পৰ্টেণ্ট হ'ব পাৰে প্ৰিলিমছৰ কাৰণে। নেক্সট ইজ ৰিগাৰ্ডিং দ্য বাজেট। চাওক ইয়াত ডাইৰেক্ট সুধিছে যে নাম্বাৰ দিয়া আছে সলভ কৰিব লাগে। ইন দ্য ক্লাছ অলছ' ইন দ্য সাধনা টেষ্ট চিৰিজ ইয়াতে আমি দি দিছিলো যে ফৰ্মুলা কি কি হয়, আমি ক্লাছত ডিছকাছো কৰিছিলো, তাৰ পৰা সলভ হৈছে এনচাৰ ইজ D 1, 2 and 3, অলছ' কভাৰ্ড ইন দিছ ইয়াৰ APSC প্ৰিলিমছ সাধনা টেষ্ট চিৰিজ, তাতে আমাৰ কভাৰ কৰাই হৈছিলে। INSTC নিউজত আছিলে, কভাৰ্ড ইন টেষ্ট চিৰিজ, কভাৰ্ড ইন কাৰেণ্ট এফেয়াৰ্ছ, এনচাৰ ইজ A, ইণ্ডিয়া টু চেটেল এছিয়া টু ইউৰোপ ভায়া ইৰাণ। সিমিলাৰ যদি চাওঁ অসমৰ কাৰণে কি ইম্পৰ্টেণ্ট হ'ব, ৱৰ্ল্ড ৱাৰ টু ইৰা ৰেল ৰোড ক্ৰছিং ইন ডিব্ৰুগড় টু বি শ্বাট ডাউন, কোনটো দ্য কনভয় ৰোড ক্ৰছিং প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে। সিমিলাৰলি ট্ৰান্স এছিয়ান ৰেলৱে হোপ ফৰ নৰ্থ ইষ্ট, মিজোৰাম গেটছ ফাৰ্ষ্ট ৰেলৱে কানেকশ্যন চিন্স ইণ্ডিপেণ্ডেঞ্চ। তো এই গোটেইবিলাকে ইম্পৰ্টেণ্ট হয়। আৰু যিটো ট্ৰান্স ৰেলৱে নেটৱৰ্ক হয় চাইন 2006 বাই মেম্বাৰ অফ দ্য UN ইকনমিক এণ্ড ছ'চিয়েল কমিশ্যন ফৰ এছিয়া এণ্ড পেচিফিক। তো এইটো বস্তু ইম্পৰ্টেণ্ট হ'ব পাৰে, ইট ইজ ইন দ্য নিউজ। আৰু ইয়াতে ইম্ফল
মোৰে ৰেলৱে লাইনৰ কথা মানে ইম্পৰ্টেণ্টলি কোৱা আছে গোটেইখিনি বস্তু নেক্সটটো হ'ল ইয়াতে এনচাৰ আই থিংক statement 1 is not correct answer should be D so ethanol production it is a question from economic survey অকণ deep গৈছে highest হয় USA second Brazil third India but ফিৰ ভি চান্স ল'ব পৰা যায় এটা যদি অকণমান নলেজ থাকে weight bulb temperature covered in prelims test series ANNA covered in current affairs এইটো weight bulb temperature নিউজত কিয় আছিলে because of the heat wave right so ইয়াতে answer to হয় answer should be C both 1 and 2 ইয়াতে cover কৰা আছে আৰু the line ইয়াত দিয়া আছে exceed 35 degree এইখিনি আমি অলৰেডি সম্পূৰ্ণখিনি ইয়াত cover কৰিছিলো in the SAADHANA test series so weight bulb temperature কি হয় চাওক আমি সেইখিনি এতিয়া ডিসকাস নকৰো ইমান সময় নাই ক্লাছটোৰ কাৰণে এবাৰ চাই ল'ব অলৰেডি আছে টেষ্ট সিৰিজত APSC কাৰণে কি ইম্পৰ্টেন্ট হ'ব why is Assam boiling hot the heat dome effect তো heat domeৰ ইম্পেক্টৰ কাৰণে অসমত লাষ্ট ইয়াৰ টেম্পাৰেচাৰ বহুত হাই হৈছিলে আৰু এগেইন হিট ডমটো আমাৰ অসমত হৈছিলে কেলে তো দিয়াৰ এটা ফেমাছ ভলকেনো হুংগা হাপাই যিটো 2023ত বাৰ্ষ্ট হৈছিলে আপোনালোকে চাব তাৰে ইম্পেক্ট কিমান বেছি যে ওজন লেয়াৰ হোল্ড কৰি দিছিলে ওকে আৰু তাৰে সেই হুংগা হাপাই ইম্পেক্ট পোৱা হয় যে লাষ্ট ইয়াৰ আমাৰ অসমত বা ইণ্ডিয়া যিটো হিট ৱেভ আহিছিলে তাৰে এটা ৰিজাল্টেণ্ট হয় ওকে সিমিলাৰলি যদি চাওঁ ডেফিচিটছ এগেইন covered in SAADHANA test series covered in class ইয়াৰ পৰা সলভ হৈ যায় 15th finance commission covered in test series covered in current affairs also covered in the book also okay তো ইয়াত আমি জানো চাওক একো জানিবই নালাগে ইয়াতে 14th কিমান দিছিলে 42% ইয়াত net proceeds 15th কিমান দিছে 41% ইয়াত কিমান দিছে 45% 2 to cancel কৰি দিয়ক 2 যদি cancel কৰি দিয়ে answer ওলাই যায় C 1 3 and 4 okay so this is from the test series ইয়াত দিয়াই আছে okay ইয়াৰ পৰা সলভ হৈ যায় next IBRD it is covered in class এটা statement second to হ'বই নোৱাৰে okay it was single handedly okay so ইমান এক্সট্ৰিম সেইটো হ'বই নোৱাৰে 2 to cancel out কৰক answer ওলাই যায় also covered in the book যদি অসমৰ কথা কওঁ তেনেহলে World Bank project যি আছে APSC কাৰণে বা অসমৰ কাৰণে সেইখিনি বস্তু বহুত ইম্পৰ্টেণ্ট যেনেকৈ এপাৰ্টৰ লাষ্ট ইয়াৰ এপাৰ্টটো মোৰ হিচাপত আহিব লাগে অ'কে তো এটা হ'ল এপাৰ্ট নেক্সট হ'ল এছিছ প্ৰগ্ৰাম থাৰ্ডটো হ'ল ৰেজিলিয়েণ্ট ৰুৰেল বিজনেছ প্ৰগ্ৰাম দেন আছাম ইণ্টিগ্ৰেটেড ৰিভাৰ বেচিন মেনেজমেণ্ট প্ৰজেক্ট এই চাৰিটা চবতকে ইম্পৰ্টেণ্ট আৰু আছে কেইটামান বাট এই চাৰিটা চবতকে ইম্পৰ্টেণ্ট হয় also covered in the book next is RTGS আৰু NEFT now such questions দুই এটা আহে ইয়াতে 1 to হ'বই 1 হলে D cancel out চাৰ্জ নকৰে 2 cancel out answer is A 1 only হয় কভাৰ কৰা হৈছিলে ইয়াতে আমাৰ current affairs then come to the UPI exact question was given in the SAADHANA test series কি কোন country লগত আছে so answer should be B only 3 similarly RBI join কৰিছে project nexus আৰু project nexus কি হয় APSC কাৰণে ইম্পৰ্টেণ্ট হৈ যাব ঠিক আছে এবাৰ চাব project nexus আমি অলৰেডি কোৱেশ্চন দিছোৱে PM Surya Ghar move Bijli Yojana যোৱা বছৰ APSC মেইনছত আহি গৈছে এবাৰ APSC প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হয় covered in the test series covered in the current affairs classes আৰু ইয়াতে should be D নেক্সটটো হ'ল চাওক অসমৰ APSC কাৰণে আপোনালোকে চাব যে মুখ্যমন্ত্ৰী সৌৰ শক্তি যোজনা কি হয় অসমত সোলাৰৰ কাৰণে কি আৰম্ভ কৰিছে ক'ত আমাৰ সোলাৰ প্লেণ্ট বহাইছে লাৰ্জেষ্ট কোনটো হয় ডিমা হাছাওটো হয় নে শিৱসাগৰটো হয় নে বকৰটো হয় সেইবোৰ অকণমান চাব APSC কাৰণে নেক্সটটো হ'ল অৰ্ডিনেন্স কিয় নিজত আছিলে মনত যদি আপোনালোকৰ আছে তামিলনাডু গভৰ্ণৰ জাজমেণ্ট অ'কে তাতে অৰ্ডিনেন্স ৰখাই দিছিলে এটচেট্ৰা তো অৰ্ডিনেন্স আৰ্টিকল 123 নিজত আছিলেই এগেইন মই ভাবো এইটো কাৰেণ্ট এফেয়াৰ্ছ ইনস্পায়াৰ্ড কুৱেশ্যন হয় এনচাৰ শুড বি ইয়াতে ছেকেণ্ডটো এলিমিনেট হৈয়ে যায়
Ordinance cannot breach fundamental rights, Article 13. Okay, because 13 define কৰা আছে ordinance is also a law, আৰু law fundamental rights define abridge কৰিব নোৱাৰে. So 2 to cancel কৰি দিয়ক. Answer is C, 1 and 3 only. Covered in the Ordinance also in the book. Next to all state formation, দুখন state important, এটা হ'ল Sikkim, এটা হ'ল Nagaland. Okay, because of the amendment. So Sikkimৰ ওপৰত question গৈছে, current affairs গৈছে, বুকছত আমাৰ গৈছে এইখিনি বস্তু, আৰু লগতে আমাৰ টেষ্ট সিৰিজত গৈছে নাগালেণ্ড ত্ৰিপুৰা আমাৰ অলৰেডি গৈছে টেষ্ট সিৰিজত. অ'কে, ইয়াতে আমাৰ কুৱেশ্যনটো আহি গ'ল আমাৰ ফাৰ্ষ্টটোত যে অৰুণাচল প্ৰদেশত কি হয় নামটো, মানে ইটানগৰ নামটো বাট ইটানগৰ, অ'কে ইটানগৰ গেছ কৰিব যায় অকণমান, বাট ফিৰ ভি আমি এইটো ক্লেইম নকৰো. ছিকিম ইম্পৰ্টেণ্ট হয়, 50 years of ছিকিম. তো ইয়াৰ ওপৰত কুৱেশ্যন আহিবও পাৰে, আৰ্টিকেল 2 ওপৰত কুৱেশ্যন আহিব পাৰে, 3 ওপৰত আহিব পাৰে. Next is regarding the council, interstate council, national security council, or zonal council. Here, constitutional hoy. This is a very easy question. Answer is only one. It will interstate council article 263 covered in test series, covered in ADHANA book also. Logote here bahire zonal council kintu amar yat discuss kora hoisile. So cover kora hoisile. Aru jodi sao APSC karone ki important hobo? My hands, NEC is very important. Northeast Council. ঠিক আছে, আৰু মই ইয়াত দি দিছো যে ইয়াতে কম্পজিশ্যন কি কি হয় যদি মন কৰে, ইয়াৰে চেয়াৰমেন, হোম মিনিষ্টাৰ, দেন অনাৰেবল গভৰ্ণৰ গোটেইকেইজন আছে, অৰিজিনেল ষ্টেটছৰ, দেন CM আছে, তাৰ বাহিৰে মিনিষ্টাৰ অফ ষ্টেট, ডনাৰ মিনিষ্ট্ৰী, অনাৰেবল মেম্বাৰ নৰ্থ ইষ্ট কাউন্সিল, ছেক্ৰেটাৰী ডনাৰ মিনিষ্ট্ৰী. অ'কে, এইখিনি মেম্বাৰ ইয়াতে আছে, ফিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে নৰ্থ ইষ্ট কাউন্সিল. দেন এগেইন চাওক ইয়াতে সুধিছে গভৰ্ণৰ ডিছক্ৰিপশ্যনৰ কথা. অ'কে, ইয়াতে আমাৰ আমি কভাৰ কৰিছো টেষ্ট সিৰিজত সাধনাত, অলছ' ইন দ্য বুকছতো কভাৰ কৰা আছে, অলছ' ইন দ্য কাৰেণ্ট এফেয়াৰ্ছ. ঠিক আছে, গভৰ্ণৰ ইছ্যু এই জাৰ্নিটো বহুত ইম্পৰ্টেণ্ট আছিলে এইবছৰ, মেইনছত চাগে কুৱেশ্যন আহিব ইয়াৰ পৰা এনেও. চ' গভৰ্ণৰ এইবছৰৰ কাৰণে বহুত ইম্পৰ্টেণ্ট. ইয়াতে আই থিংক এনচাৰ এ হ'ব. য়েছ, এনচাৰ ইজ এ, 1 অনলি. আৰু যদি আমি চাওঁ বুকছত কম্পেয়াৰ কৰা তাতো কোৱা আছে ডিছকাশ্যন পাৱাৰ আছে নে নাই. Similarly, চাওক separation of judicial executive article 50 DPSP হ'ব. Then valuing and preserving rich heritage article 51A clause D আছিল probably duty, আৰু this is article 23. So definitely ইয়াতে all three হয়, covered in different parts, আৰু লগতে in the class also টেক্সট সিৰিজতো কভাৰ কৰা আছে, বুকছতো কভাৰ কৰা আছে, সহজ হয়. দেন 5th schedule চাওক এইবাৰ APSC যদি আহে 6th schedule ওপৰত আহিব, আৰু article 244 is very very important for this year APSC Prelims. ঠিক আছে, তো যদি মন কৰে তো 5th schedule নিজৰ আছিলে হয়, বাট 6th schedule আমাৰ বেছি ইম্পৰ্টেণ্ট হয়. Assam Karbi Angle delegation heads to Delhi to urge implementation of Article 244 Clause A. Similarly, Dimasa Student Union, they are demanding Article 244 Clause A. Now, what is Article 244 Clause A? আমাৰটো আছেই অটোনমাস ডিষ্ট্ৰিক্ট হয়নে, আৰ্টিকল 270 আণ্ডাৰত, ৰাইট, 244 আণ্ডাৰত. এতিয়া 244A কি হয়, অটোনমাস ষ্টেটৰ কনচেপ্টটো কি, এইটো APSC প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে. নেক্সট ইজ দিছ ইজ ব্লাইণ্ডাৰ. অ'কে, যদি হ'ল যদি নহ'লে নাই, এইটো এনচাৰ ডি হ'ব, নানতে এবভ. বাট এইবিলাক কুৱেশ্যন কাৰণ প্ৰিপেয়াৰ কৰি লাভ নাই সঁচা কথা ক'ব গ'লে, কাৰণ বহুত বেছি ফেকচুৱেল হয়, ইমানখিনি বৰ্ড আছে, অৰ্গেনাইজেশ্যন আছে, আপোনালোকৰ গোটেইবোৰ মনত ৰখাটো সম্ভৱ নহয়. যেনেকে লেটছে কেইদিনমান আগত এটা আমাৰ অসমত আহিছে অসমা, ASOM অসমা, বহুত সৰুকে নিউজটো আহিছিলে, হয়তো বহুতে পঢ়াই নাই. ঠিক আছে, যদি সেইবোৰ সুধি দিয়ে সকলো কাৰণে তাক হ'ব. আৰু যদি কওঁ অসমৰ কাৰণে সেইটো হ'ল টি বৰ্ড. টি বৰ্ড ইম্পৰ্টেণ্ট হয় আমাৰ চাহ খেতিৰ কাৰণে, হয় নে, আমাৰ চাহৰ কাৰণে ফেমাছ হয়, আমি জানিব লাগে. হেড অফিচ ক'ত আছে, কলকাতাত আছে. জোনেল অফিচ ক'ত আছে, যোৰহাট আৰু তন্দুৰ তামিলনাডু, আৰু 18টা ৰিজনেল অফিচ আছে, লগতে ফৰেন অফিচ আছে লণ্ডন, ডুবাই আৰু মস্কো. প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব এইখিনি ইনফৰমেশ্যন এটলিষ্ট. নেক্সট ইউনিয়ন লিষ্ট, ইয়াতে আমাৰ সুধিছে মেজৰিটি টাইপ হয়নে, য়েছ মেজৰিটি টাইপ. তো ইয়াতে যদি চাই আমি মেজৰিটি কভাৰ কৰিছো, স্পেচিয়েল মেজৰিটি কভাৰ কৰিছো, আৰু লগতে 7th schedule যে আমাৰ লাগে আমি সেইটোও কভাৰ কৰিছো. ঠিক আছে, তো এইটো ইয়াৰ পৰা সলভ হৈয়ে যায়. নেক্সট ইজ কুৱেশ্যন 49. এগেইন চাওক ইয়াতে কি সুধিছে, গভৰ্ণৰ্ছ ইমিউনিটি কভাৰ্ড ইন দ্য কাৰেণ্ট এফেয়াৰ্ছ. টপিকটোৱে আছিলে সুপ্ৰিম কোৰ্ট টু লুক এট দ্য ইমিউনিটি টু গভৰ্ণৰ্ছ আণ্ডাৰ
Article 361 covered in SAADHANA test series. Okay, and also we covered it in the book. এটা APSC কাৰণে কি ইম্পৰ্টেণ্ট হ'ব পাৰে? APSC কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে চাওক যদি মন কৰে the last three prelims গোটেইকেইটাতে আমাৰ ফাণ্ডামেণ্টেল ৰাইট ডিবেটিভ বোৰ্ড কুৱেশ্যন আহি আছে। তো আৰ্টিকেল 14 to 14 এক্সেপশ্যন কি আছে সেইটো সুধি দিব পাৰে APSC, ৰাইট? বা অসমৰ গভৰ্ণৰ স্পেচিয়েল পাৱাৰ কি আছে উইথ ৰেচপেক্ট টু দ্য অট'নমাছ ডিষ্ট্ৰিক্ট, সেইটো সুধি দিব পাৰে, প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে। আৰু দেন কুৱেশ্যন নম্বৰ 50, this was asked in 2019 UPSC prelims, okay, not the full question, certain part, okay? তো তাৰ পৰা আমাৰ এইখিনি বস্তু কভাৰ হৈ যায়। বা যদি আমি APSC কাৰণে চাওঁ তেনেহ'লে এটা হ'ল আমাৰ হেল্প আৰু নেল্প, বা এতিয়া আমাৰ নেল্প নিউ এক্সপ্লৰেশ্যন লাইচেন্সিং পলিচি ইম্পৰ্টেণ্ট হ'ব। ইয়াত কি কোৱা হৈছে অসমৰ ক্ষেত্ৰত পেট্ৰলিয়াম এক্সপ্লৰেশ্যন লাইচেন্স is granted for a period of 7 years in inland and shallow water areas and 8 years in deep and frontier areas as per this. So এইখিনি বস্তু প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে। লগতে Assam ranks third in India's crude oil production. It was a news on from February 2025. ইম্পৰ্টেণ্ট হ'ব পাৰে আৰু ইয়াত ডাটাখিনিও দিয়া আছে, যেনেকৈ যোৱা বছৰ আই থিংক আমাৰ অসমত SC পলিচি যিমান আছে তাৰ ওপৰত সুধিছিলে কিমান পাৰ্চেণ্টেজ হয়, তো এইবোৰ ডাটাও সুধি দিব পাৰে। দেন ৰিগাৰ্ডিং পাৱাৰ ট্ৰেইন ভেহিকলছ were covered in the current affairs part, ঠিক আছে? অলছ' দিয়া আছে টপিক covered in current affairs, সেইটো নামটো আছিলে ৰিজেনাৰেটিভ ব্ৰেকিং, অ'কে? আৰু ইন দ্য ৰিজেনাৰেটিভ ব্ৰেকিং আমি এইবিলাক বস্তু অকণমান ডিছকাছ কৰিছিলে যে কি হয় এটচেট্ৰা। এই তিনিটা এনচাৰ কাৰেক্ট এনচাৰ ইজ চি অল দ্য এবভ। নেক্সটটো হ'ল UAV, এগেইন অপাৰেশ্যন চিণ্ডোৰ পিছত বহুত বেছি নিউজত আছিলে UAV। তো ইয়াতে অনলি থাকিলে আমি জানো যে তাত কিবা ভুল হ'ব পাৰে, অ'কে? ইয়াত এনচাৰ্ছ বি ডি নান অফ দ্য এবভ। আমি ড্ৰোনছ কভাৰ কৰিছিলো, আমি অপাৰেশ্যন চিণ্ডোৰৰ কাৰণে এটা স্পেচিয়েল ক্লাছ এটা লৈছিলো, ইউটিউবতো এভেইলেবল আছে, অ'কে? তাতে আমি এইখিনি দিছিলো, অ'কে? তো ইয়াৰ পৰা ডিফাৰেণ্ট গোটেইখিনি কভাৰ নহয়, আমি এইটো ক্লেইমৰ কাৰণে, বাট ভালেখিনি বস্তু আমি ইয়াৰ পৰা কৰি ল'ব পাৰোঁ। দেন ইলেক্ট্ৰিক ভেহিকেল বেটাৰিজ, ইয়াত কি হয় যিটো কেথলত থাকিব, চাওক এটাতো হ'বই নোৱাৰে, সেইটো হ'ল কণ্ডাক্টৰৰ ক্ষেত্ৰত আমাৰ গ্ৰেফাইট ভালছো, গ্ৰেফাইটটো মানে কাটি দিয়ক, গ্ৰেফাইট হ'বই নোৱাৰে। এনচাৰ ইজ 3 হয়। লিথিয়াম আয়ন আমি শুনিছো বেটাৰী, কোবাল্ট আয়ন শুনিছো চাইনা কাম কৰি আছে, নিকেল য়েছ নিউজত আছে এতিয়া। এনচাৰ ইজ অনলি 3। নেক্সট এইটো চাগে অল দ্য এবভে হ'ব। জেনেৰেলি এইবিলাক কুৱেশ্যন জেনেৰেলি চিগাৰেট বাটছ, আই গ্লাছ লেন্সেছ, কাৰ টায়াৰ্ছ, প্লাষ্টিক থাকেই, অ'কে? এবাৰ কোল গেষ্টিফিকেশ্যন, ইথানল, নাইট্ৰগ্লিচাৰিন, ইউৰিয়া, ইয়াৰে 2টো নহয়, এনচাৰ ইজ 1 and sorry B, only 2 হ'ব। তো আমি উই কভাৰ্ড ইন কাৰেণ্ট এফেয়াৰ্ছ, য'ত আমি কৈছিলো যে চিন গেছ ওলায়, দেন মিথানল ওলায়, সেইকাৰণে ইথানল হ'ব পাৰে ডেফিনেটলি, আৰু ইউৰিয়া, তো ইয়াতে আমাৰ হয়। তো অলছ' কভাৰ্ড ইন দ্য SAADHANA টেষ্ট চিৰিজ। APSC কাৰণে কি ইম্পৰ্টেণ্ট হ'ব পাৰে, কোলৰ কথা আহি আছে। অসমৰ কোল প্ৰডাকশ্যনৰ ক্ষেত্ৰত আমাৰ কি নতুন চাইটছ আছে। প্ৰথমবাৰৰ কাৰণে আমাৰ প্ৰাইভেট এক্সট্ৰেকশ্যন এলাউ কৰিছে, প্ৰাইভেট কোম্পানী MNC এটাক দিছে, আই থিংক ইন দ্য গোলাঘাট ডিষ্ট্ৰিক্ট। তো সেইখিনি বস্তু চাব APSC কাৰণে। নেক্সট এনচাৰ ইজ বি হিয়াৰ এগেইন অপাৰেশ্যন চিন্দুৰ, তাৰপিছত আমি এইখিনি কভাৰ কৰা হোৱা নাছিলে, টাফ কুৱেশ্যন এনিৱে। দেন মেজৰানা ৱাজ কভাৰ্ড ইন ক্লাছ, মেজৰানা কভাৰ্ড ইন ক্লাছ, উইলতো কভাৰ কৰা হৈছিলে। ইয়াতে কোৱা হৈছিলে এমাজন, এইটো মাইক্ৰছফ্টৰ হয়, তো 2টো কেনচেল আউট। ডিপ লাৰ্নিং ৱাজ কভাৰ্ড ইন দ্য ক্লাছ, ডিপ লাৰ্নিং ইজ এ সাবসেট অফ মেচিন লাৰ্নিং, ইয়াত উই কভাৰ্ড ইন দ্য ক্লাছ, অ'কে? তো অলছ' কভাৰ্ড ইন দ্য SAADHANA টেষ্ট চিৰিজ, উইলো মেজৰানা কি হয় নিউজত আছে, তো ইয়াৰ পৰা হৈয়ে যাব এইখিনি। দেন monoclonal antibodies was covered in the class, antibodies, these are man-made antibodies, etc. তো ইয়াতে answer 2 and 3 হয়, also in the current affairs. Next is these are tough questions, then ভাইৰাছৰ ওপৰত কুৱেশ্যন আহিব পাৰে, লাষ্ট 4 বছৰ আহি গৈছে ভালকেইটা কুৱেশ্যন, আৰু ইনফেক্ট ইটছ এ PYQ, খিনি আপুনি চল্ভ কৰিছে, সেইটো ইয়াৰ পৰা ইয়াতে এনচাৰ ইজ ডি, উই কভাৰ্ড। ইয়াৰে আমি ধৰি লওক বেক্টেৰিয়া পাৰ্টটো কভাৰ কৰিছো, ট্ৰান্সক্ৰিপশ্যন আমি কভাৰ কৰিছো। ফাৰ্ষ্ট আমি
আমি ইনফাৰ কৰিব পাৰো অচিনতো ভাইৰাছ থাকিবই কিবা নহয় কিবা তো সায়েন্স টেকত যদি আমি চাওঁ দিছ ৱাজ এ PYQ ভাইৰাছ কেন ইনফেক্ট আমি কভাৰ কৰিছিলো লগতে ভাইৰাছৰ ক্লাছো লোৱা হৈছিলে তাত আমি কভাৰ কৰিছিলো এইখিনি পাৰ্ট activated carbons so question number 60 here it's a ক'ব গ'লে tough question নহয় because activated carbons হয় আমি নিজত পাই থাকো যে সৰু সৰু ডিভাইচ ওলাইছে activated carbons মানে ৱাটাৰ পিউৰিফাই কৰে তো সেইটো বাৰু আমি গম পাই যাওঁ যে সেকেন্ডটো কাৰেক্ট হৈ যাব ফাৰ্ষ্টটোৰ কাৰণে লেটছ সে কাৰ্বন ডিৰাইভ মানে activated carbon from coconut husk can power supercapacitor so it was news last year okay আমি কাৰেন্ট কভাৰ কৰিছিলো ইয়াৰ পৰা পাৰ্চিয়েলি হৈ যায় মানে সলভ ইমান টাফ কুৱেশ্যন টাফ বুলিয়ে কওঁ বিকজ জেনেৰেল চৰ্চত এইবিলাক বস্তু পোৱা নাযায় APSCটোৰ কাৰণে যদি চাওঁ আমাৰ ইয়াতে more than these things যে পলিউটেণ্ট লেটছ সে আৰ্চিং etc ক'ত ক'ত হাই পোৱা যায় বা আমাৰ দীঘলী পুখুৰী ইছ্যুটো কি আছিলে এইবিলাক বস্তু আমি সুধিব পাৰে ইয়াতে BOD COD যিবোৰ আমাৰ যোৱা বছৰ মিনছতো সুধিছিলে নেক্সট হ'ল লাইমষ্টোন fourth question number 61 so that is indicate আছে so it's a যদি আমি চাওঁ silica bearing clay is mixed with limestone while এইটো আমি ডেইলি লাইফত দেখা পায়ে থাকো এইটোতো হয় limestone is converted into lime during clinker এইটোতো হয় so one to আমাৰ ডাটা দিছে ঠিক আছে so ডাটা ওপৰত অকণ ডাউট আহিছে এনসাৰ ইজ আই থিংক এটা কি হ'ব তো লাইমষ্টোনৰ এটা পাৰ্ট কভাৰ কৰা হৈছিলে সেইটো হ'ল আমাৰ প্ৰাৰম্ভ বুকছত আদাৰৱাইজ কভাৰ কৰা হোৱা নাছিলে সিমিলাৰ এছপেক্টত যদি আমি চাওঁ APSC কাৰণে সেইটো হ'ল আমাৰ কাৰ্বন ডাই অক্সাইডত আমাৰ পলিউশ্যন কিমান হয় এটচেট্ৰা সেইখিনি বস্তু ইম্পৰ্টেণ্ট হ'ব পাৰে APSC কাৰণে আৰু এমিশ্যনৰ ক্ষেত্ৰত যেনেকে এতিয়া গুৱাহাটীৰ ওচৰৰ বা গুৱাহাটী মেঘালয়ৰ বৰ্ডাৰিং এৰিয়া ইজ মানে এগেইন came out as the one of the most polluted area আৰু সেই পলিউশ্যন কিয় হৈ আছে ব্ৰিজ বনোৱাৰ কাৰণে ডাষ্ট বহুত গৈ আছে বা তাৰ বাহিৰে ডিফৰেশ্যন হৈছে এটচেট্ৰা সেইবিলাক বস্তু ইম্পৰ্টেণ্ট হ'ব পাৰে কোনটো ৰিপৰ্ট আছে সেইবিলাক ইম্পৰ্টেণ্ট হ'ব পাৰে নাও আমি এইটো টোটেলি কভাৰ কৰা নাছিলো নট ইন দ্য বুকছ নট কাৰেণ্ট এফেয়াৰ্ছ কপৰ ওপৰত আমি লাষ্ট ইয়াৰ বুকটো তাত এইটো কভাৰ কৰা নাছিলো এইটো ঠিক আছে তো ইয়াতে আহিছে কপ ইণ্ডিয়াৰ ৰিফ্ৰেইন ফ্ৰম চাইনিং ডিক্লেৰেশ্যন অন ক্লাইমেট এণ্ড হেল্থ লাষ্ট ইয়াৰ নিউজ আছিলে ইয়াৰ বাহিৰে হয় ইয়াৰ এনচাৰটো চি হয় তো কপ ইয়াতে APSC কাৰণে যদি আমি কওঁ আমাৰ এটা হ'ল COP16 এটা হ'ল CBD এটা হ'ল UNCCD আৰু COP29 ক'ত UNFCCC কিবা নহয় কিবাটো আহিবই এই গোটেইখিনিটো চাবই লাগিব অ'কে এনভাইৰনমেণ্টৰ কাৰণে যেনেকে এইবছৰ APSC কাৰণে অসমৰ কোনটো ৱেটলেণ্ড নেক্সট ৰামচাৰৰ কাৰণে যাব পাৰে নিউজত আছিলে এইবিলাক বস্তু চাব নগাঁৱৰ হয় অ'কে নেক্সট যদি চাওঁ ইটছ এ ইজি কুৱেশ্যন যে এটা হ'ল আৰ্টছ পোলাৰাইজ মেইলছ সেইটো হয় ষ্টেটমেণ্ট হয় shifting is taking place in arts rotation and exist ইয়াৰে ওপৰত নিউজ বহুত কেইটা আছিলে এটা হ'ল চাইনাৰ ডেমটো আছিলে থ্ৰী জৰ্জেছ ডেম বা এতিয়া APSC কাৰণে ৰিচেণ্ট মডেল ডেটো হ'ব পাৰে তাৰ পিছত আছে ছেকেণ্ডটো হয় আমি এইখিনি বস্তু পঢ়িছো তো ইয়াতে question number 63 I think answer is B both statement is correct only one of them explain statement 1 anyway covered in A series covered in current affairs sunor solar flares covered in current affairs are also covered in the book prarambha question about article 6 Paris agreement in fact in the class environment current affairs class I specifically explain article 6.1 6.2 6.3 6.4 of the Paris agreement এই বছৰৰ কাৰণে বহুত ইম্পৰ্টেণ্ট আছিলে তো আমি ক্লাছত কৈছিলো যে আৰ্টিকল 6 বহুত বেছি ইম্পৰ্টেণ্ট হ'ব আৰ্টিকল 6 ওপৰত আমি অলৰেডি কুৱেশ্যন দিছো ইন দ্য সাধনা টেষ্ট সিৰিজ we covered in the current affairs we also covered that in the Prarambha book article 6
ঠিক আছে, তাৰ পৰা এইটো সলভ হৈ যায়। তো যেহেতু আৰ্টিকল 6 নিউজত আছে, তাৰ বাহিৰে আমাৰ বাকীখিনি পাৰ্টটো ইম্পৰ্টেণ্ট হৈ যাব COP29 ৰাইট। এনসাৰ ইজ এ। নেক্সট ইজ আমি এইটো একেবাৰে কভাৰ কৰা নাই, নেচাৰ সলিউশনছ ফাইনেন্স হাব ফৰ এছিয়া এণ্ড পেচিফিক। তো ক'ব গ'লে টুক্কা এইটো, এনসাৰ ইজ এ। নেক্সট ইজ ডাইৰেক্ট এয়াৰ কেপচাৰ কভাৰ্ড ইন কাৰেণ্ট এফেয়াৰ্স, কভাৰ্ড ইন দ্য ক্লাছ, অ'কে, artificial ways for carbon sequestration covered in the class. Again, this is the direct air capture আমি cover কৰিছিলো ক্লাছত। answer is C, 1 2 and 3 হয় at the same time চাব পাৰে আপোনালোকে। এইটো হ'ল যে কাৰ্বন সিকুৱেষ্ট্ৰেশ্যন আমাৰ টেকনিক কি আছে। ইন দ্য ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ্স বা ৰিচেণ্ট এক্সামিনেশ্যন অফ APSC, এইবোৰৰ ওপৰত কুৱেশ্যনছ বহুত আহিছে, এনেকুৱা টপিকৰ ওপৰত কুৱেশ্যনছ, ঠিক আছে। তো আমি NBS নেচাৰ বেছ সলিউশ্যন কি আছে বা ৰিচেণ্ট যিখন কনফাৰেন্স হৈ গৈছে গুৱাহাটীত, তাত কি কৈছে সেইখিনি বস্তু আপোনালোকে চাব APSC কাৰণে সেইখিনি ইম্পৰ্টেণ্ট হ'ব। নেক্সট পিকক টাৰান্তুলা। তো ইট ৱাজ দ্য নিউজ ইন 2019, 19ত স্পেচিফিকেলি নিউজত আছিলে। 1 2 হ'বই নোৱাৰে, ক্লাছেছ ইয়াত নহয়, 1 2 কেনচেল কৰিলে 2 and 3rd হ'ব পাৰে, এনিৱে এনচাৰ ইজ ডি। তো মেইনলি 2019 কাৰেণ্ট এফেয়াৰ্ছ আছিলে এইটো। দেন এগেইন যদি কৰিছে মানে যদি ক্ৰিটিকেলি এনডেঞ্জাৰ্ড আমি বস্তুখিনি পঢ়ো তাতে হৈ যায়, নহ'লে আৰু উপায় নাই এইটো। Now CO2 emission, question number 68. So carbon dioxide emissions in India are less than 0.5 ton carbon dioxide per capita. Okay, so we don't know this data. So India ranks second, হয় China ভিতৰত India আহিব definitely. So 2 and 3 হ'ব, 1 2 ডাউট আছে, I think answer C হয়, 2 and 3 হয়। Similarly আমি চাওঁ অসমৰ ক্ষেত্ৰত ফ্ৰী আউটসাইড ফৰেষ্ট এটা স্কিম আছে, সেইবোৰ ইম্পৰ্টেণ্ট হ'ব পাৰে। আসাম আৰু ফ্ৰান্স গভৰ্ণমেণ্টে মিলি আসাম প্ৰজেক্ট ফৰেষ্ট এণ্ড বায়'ডাইভাৰ্চিটি এইবিলাক বস্তু ইম্পৰ্টেণ্ট হ'ব পাৰে APSC কাৰণে। নেক্সট ইজ কুৱেশ্যন নম্বৰ 69। তো ইয়াতে জেনেৰেলি এইবিলাক বস্তু আমি জিঅ'গ্ৰাফী বুকছত পঢ়ো, ICSC বুকছত এইখিনি বস্তু দিয়া আছে, বাট NCERTৰ পৰা কভাৰ নহয় গোটেইখিনি। এনচাৰ বি হয়, অনলি 3। এইটো এনচাৰ ৰেইন ফৰেষ্ট জেনেৰেলি আমাৰ প্ৰডাক্টিভিটিৰ ওপৰত কুৱেশ্যন আহে, মানে থাকে এটা দুটা, অ'কে। ত' প্ৰডাক্টিভিটিৰ ক্ষেত্ৰত ক'ৰ বেছি ক'ৰ কম সেইবোৰ থাকেই। মেৰাইন ফাইটোপ্লেংকটনৰ ফটো ছেকেণ্ডটো কাৰেক্ট হয়, বাকী দুটা ৰং। এনচাৰ ইজ বি, 2 only. Questions on NATO, we gave it in SAADHANA test series, we gave it in the current affairs. So NATO ইয়াতে only 4 হয়, আমি ইয়াতে গোটেইখিনি বস্তু দিয়ে দিছিলো। আমাৰ নেটো প্লাছ APSC প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব। হোৱাট ইজ নেটো প্লাছ? APSC প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে। দেন এগেইন এণ্ডেছ মাউণ্টেইন কভাৰ কৰা হৈছিলে, বাট ইটছ এ টাফ ওৱান। মেপিঙৰ ক্লাছ কভাৰ কৰা হৈছিলে। ব্ৰাজিলটো নহয়, টুটো কেনচেল আউট কৰিব পাৰি। ত' এনিৱে নেক্সটটো হ'ল ইটছ এ টাফ কুৱেশ্যন, লেক টাংগানিকা। ইয়াতে ইকুৱেটৰ তাৰ মুখত পাছ কৰা এনচাৰ শুড বি নান, বাট ফিৰ ভি ইটছ এ টাফ কুৱেশ্যন, ইমানখিনি মনত ৰখা সম্ভৱ নহয় এক্সামৰ সময়ত। টাৰ্মাৰিক production in India. India is the largest producer and exporter of turmeric in the world. So এইখিনি part same. 3 more than 30. Generally positive সেটুলে কাৰেক্ট হৈ যায়। তো তাৰ পৰা এইটো অকণ গেছ কৰিব পৰা যায়। আদাৰৱাইজ অসমৰ ক্ষেত্ৰত যদি চাই, অসমত এইটো চাব পাৰে যে আমাৰ টি প্ৰডাকশ্যন, জুট প্ৰডাকশ্যন এটচেট্ৰা। তো টি ক্ষেত্ৰত টিৰ ৰেভিনিউ কিমান দিয়ে, 5% অফ আসাম GSDP, সেইখিনি পাৰ্ট APSC কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে। দেন দিছ ইজ এবাউট থাৰ্ড পাৰ্ট। ইয়াতে কৈছে লেণ্ড মাছ, ইয়াত কণ্টিনেণ্ট কোৱা নাই। তো থাৰ্ডটো কাৰেক্ট হ'ব, মেক্সিমাম ভুল কৰিছে সেইটো পাৰ্টত, ঠিক আছে। এনচাৰ ইজ 1 2 and 3 ইয়াতে কভাৰ কৰা আছে। এনেও কেণ্ট্ৰল লিটাৰেচাৰ আমি এইখিনি বস্তু পঢ়োৱে যে গ'ল্ড ডিপজিট আমাৰ চিমিলাৰ হয়, পাওঁ, দেট ইজ এ প্ৰুফ। দেন ডাষ্ট পাৰ্টিকলছ ইয়াত কোৱা হৈছে ট্ৰপিকেল এণ্ড টেম্পাৰেট এৰিয়াজ হেভ লেছ ড্ৰাই উইণ্ডছ, ইয়াতে হাই ড্ৰাই উইণ্ডছ থাকে, ঠিক আছে। যিহেতু এয়াৰ ছাবচাইড কৰে, হাই প্ৰেছাৰ এৰিয়া হয়। তো
তো সেকেন্ড ষ্টেটমেণ্টটো আপোনাৰ কাৰেক্ট নহয়। তো ইয়াতে কি সুধিছে আৰু ইয়াত হেভ লেছ ড্ৰাইভিংছ, তো ইয়াতে হাই ড্ৰাইভিংছ থাকে আৰু লগতে ইয়াতে ষ্টেটমেণ্ট 1 এমাউণ্ট অফ ডাষ্ট পাৰ্টিকলছ, এতিয়া ষ্টেটমেণ্ট 2 ইজ ৰং, 1 ইজ কাৰেক্ট, সেইটো হয়। আৰু কি হয় ডাষ্ট পাৰ্টিকলছ, দেয়াৰ ইজ এ চেইন, চাওক ডাষ্ট পাৰ্টিকল যেতিয়া যাব নহয় তাতে কেমিকেলছ লগত লৈ যাব এক্সট্ৰা। আমাৰ মেক্সিমাম ওজন হোল ক'ত হয় বা ওজন পলিউশ্যন ক'ত হৈছে, কিন্তু চাব পোলাৰ পোলাৰ এৰিয়া, তাৰ পৰা আপোনালোকে এইটো গেছ কৰি দিব পাৰে। অ'কে, নেক্সটটো হ'ল covered in the class, covered in the test series also, একদম সহজ কুৱেশ্যন এইটো, ডিছকাছ কৰা নহয়। NCERT আছে ক্লাছ 11 ফিজিকেলৰ আই থিংক টেম্পাৰেচাৰ চেপ্টাৰটো কভাৰ কৰা আছে। দেন ৰিগাৰ্ডিং চক, এইটো ৰকছৰ আণ্ডাৰত কভাৰ কৰা যায়, বাট ফিল ইটছ এ টাফ কুৱেশ্যন মোৰ মতে, কাৰণ সেইখিনি সময়ত এক্সাম হলত ইমানখিনি অনলি ইয়াতে এনচাৰ ইজ চি। যদি অসমৰ ক্ষেত্ৰত কয় যে অসমত কি কি ৰক্স হয়, অসমৰ আৰ্কিয়ান ৰক্স ক'ত পোৱা যায়, কাৰ্বি আংলঙত পোৱা যায়, গুৱাহাটী খানাপাৰাৰ ওচৰত পোৱা যায়, ঠিক আছে, এইবিলাক বস্তু ইয়াতে আহিব পাৰে বেলেগ। দেন এটমস্ফিয়াৰ একদম সহজ। চ' কাৰ্বন ডাই অক্সাইডে ট্ৰেপ কৰি সেইটোৱে আমি কওঁ গ্ৰীণ হাউচ হিট এবজৰ্ব, সেইটো হয়। ত' এনচাৰ ইজ 79, 120 অল হ'ব লাগে, উই কভাৰ্ড ইন দ্য প্ৰাৰম্ভ বুক। দেন ৰাষ্ট্ৰীয় গকুল মিছন কভাৰ্ড ইন দ্য কাৰেণ্ট এফেয়াৰ্ছ ক্লাছেছ, অসমৰ কাৰণে আমাৰ চিফ মিনিষ্টাৰ সমগ্ৰ গ্ৰাম্য উন্নয়ন যোজনা চিমিলাৰ হয়, তাৰে ওপৰত কুৱেশ্যন থাকিব পাৰে, ইয়াৰ এনচাৰ বহুত 1 and 2 হয়। দেন ৰাজা ৰামমোহন ৰায় কভাৰ্ড ইন দ্য টেষ্ট চিৰিজ, কভাৰ্ড ইন দ্য সাধনা বুক। অ'কে, তো ইষ্টৰ কথা প্ৰতি তেখেতৰ লাভ আছিলেই, মেক্সিমাম কাম তেখেতে ইষ্টতে কৰিছে, এনচাৰ ইজ বোথ 1 and 2। নন কোৰ্চৰ মুভমেণ্ট কভাৰ্ড ইন দ্য বুক প্ৰাৰম্ভ ফ্ৰম ক্লাছ নোটছ এটচেট্ৰা, অনলি 3 হয়, ইয়াতে থাৰ্ডটো নহয় আমি জানো। আৰু এটা ইটছ PYQ 2015 সুধিছিলে, তো অলছ' কভাৰ্ড ইন দ্য সাধনা বুক, অলছ' ইন দ্য বুক। দেন মাট্টাবিলাসা কভাৰ্ড ইন দ্য বুক, এনচাৰ ইজ এ, মহেন্দ্ৰ বৰ্মন 1, বাট সহজ হয়, NCERT কভাৰ কৰা আছে। তো these are factual details from ancient, তো কৰিব লগা হৈয়ে যায়। ফাহিয়েন তিনিজন আহিছিলে ফেক্সি, মানে ফাহিয়েন, জিয়েংজাং আৰু আইকিং। তো কিৱৰ্ডটো হ'ল ফেক্সি, মনত ৰাখিব আপোনালোকে, কামত আহিব ক'ৰবাত। ফেক্সি, ফেক্সি মানে হ'ল ইনিচিয়েলি আহিছিলে ফাহিয়েন, ছেকেণ্ড আহিছে জুৱেনচাং বা জুৱেংজাং, আৰু থাৰ্ড আহিছে আইকিং। এখেত আহিছে 646, এখেত আহিছে 676। তো আমি কভাৰ কৰিছো অলৰেডি ইয়াতে, অলছ' ইন দ্য বুক আৰু কভাৰ কৰা আছে, এনচাৰ ইজ চন্দ্ৰগুপ্ত 2 হয়। অ'কে, নেক্সট ইজ শ্ৰীবিজয়া কভাৰ্ড ইন, কিয় ইম্পৰ্টেণ্ট, এই বছৰ নিউজত আছিলে ইয়াতে দুটা বস্তু, এটা হ'ল উৰিষ্যাৰ পৰা এখন জাহাজ গৈছিলে টুৱাৰ্ডছ ইণ্ডোনেছিয়া, সেইটোৰ ওপৰত, আৰু ছেকেণ্ডটো এইটো আমাৰ অলৰেডি নিউজত আছিলে এইটো। ৰাজেন্দ্ৰ 1 হয়, কভাৰ্ড ইন দ্য বুক, একদম সহজ। দেন উইথ ৰেফাৰেঞ্চ টু এনচিয়েন্ট ইণ্ডিয়া উই কভাৰ্ড, যদি চাই আচমাকা গোদাবাৰী কভাৰ কৰা আছে, উই কভাৰ্ড ইট ইন দ্য টেষ্ট চিৰিজ, সাধনা টেষ্ট চিৰিজ। এইখিনি বস্তু ইম্পৰ্টেণ্ট হয়। আমি যদি আমি চাওঁ সেইখিনি সময়ত অসমত ঠিক আছে, সেইবিলাক বস্তু প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে সেই সময়ৰ, বা আমি সেই সময়ৰ যদি আমি আমাৰ যেনেকৈ এতিয়া মহাস্থানগড় ইনস্ক্ৰিপশ্যন 2nd century BC হয়, তাতে কি কোৱা আছে অসমৰ কথা, সেইবিলাক বস্তু ইম্পৰ্টেণ্ট হ'ব পাৰে। And it's a tough question, so answer is D, Lahore। চিমিলাৰ কুৱেশ্যন আমি ইমান টাফ কুৱেশ্যন APSC কাৰণে বেছি টাফ হৈ যাব। যদি চাই ডেফিনেটলি যে ইণ্ডিয়াত যিবিলাক মানে ফেমাছ, যেনেকে আপোনাৰ কেলকাতা মাদ্ৰাছা 1781, সংস্কৃত কলেজ বাই জনাৰ্থন ডানকান 1791, সেইবিলাক বস্তু ইম্পৰ্টেণ্ট হ'ব পাৰে APSC প্ৰিলিমছৰ কাৰণে। বা অসমৰ প্ৰথম স্কুল কি হয় অসমত জানেনে? কটন কলেজিয়েট, বা সেই সময়ত নাম আছিলে গুৱাহাটী ছেমিনাৰী, ইন দ্য ইয়াৰ 1734, হয়নে? সেই সময়ত আমাৰ গভৰ্ণৰ জেনেৰেল অফ বেংগল কোন আছিলে? লৰ্ড উইলিয়াম বেনেডিক্ট, সেইবিলাক বস্তু ইম্পৰ্টেণ্ট হ'ব পাৰে। প্ৰদেশিকা ৰাজচুকা যুক্তা, তো আমি টোটেলি কভাৰ কৰিছো ডিষ্ট্ৰিক্ট এডমিনিষ্ট্ৰেশ্যন, প্ৰদেশিকা ৰাজুকা যুক্তা, তো প্ৰাৰম্ভৰ পৰা এইটো কভাৰ হৈয়ে যায়। নন কপাৰেশ্যন মুভমেণ্ট স্বৰাজ, ডেফিনেটলি ইয়াৰ পৰা হৈয়ে যায়, এনচাৰ ইজ চি বোথ
আৰু যদি আমি চাওক এইখিনি সময়ত আমাৰ 100 years of ফৰেষ্ট পাৰ্টি হৈ আছে APSC কাৰণে সেইটো ইম্পৰ্টেণ্ট হ'ব APSC জেনেৰেলি এইবিলাক বস্তু বেছি কুৱেশ্যন দিয়ে 100 বছৰ 200 বছৰ এটচেট্ৰা এইবোৰ কুৱেশ্যন আহে অ'কে সেইবিলাক এবাৰ চাব আপোনালোকে then came to question number 91 alternative investment fund there should be hedge fund আৰু venture capital okay covered in the Prarambha books this is the venture capital fund this is the hedge fund the তিনটা category of AI cover কৰা আছে also covered in the current affairs alternative investment fund ঠিক আছে ইয়াতেও cover কৰা আছে তো ইয়াৰ বাহিৰে sources of income for RBI so it came from a current affairs article from Indian Express তাতে সম্পূৰ্ণকে দিয়া আছিলে RBI আহিছে কুৱেশ্যনত RBI ৰ ওপৰত এখন কমিটি আহিছিলে হিলটন ইয়ং তাৰ 100 বছৰ হ'বলৈ হ'ব লাহেকে তো হিলটন ইয়ং প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হ'ব APSC আৰু লগতে ইয়াৰ বাহিৰে আমাৰ যিখিনি অৰ্গেনাইজেশ্যন আছেও বা লেটছ সে এতিয়া 50 years of এয়া হৈছে RRB ৰিজনেল ৰুৰেল বেংক অসমত কি আছে এটচেট্ৰা সেইবোৰ ইম্পৰ্টেণ্ট হ'ব পাৰে বা কোনখন কমিটিয়ে ৰেকমেণ্ড কৰিছিলে সেইখিনি ইম্পৰ্টেণ্ট হ'ব পাৰে APSC কাৰণে দেন ED ইয়াৰে অনলি 2 হয় ইয়াতে এনিৱে যদি অকমান ইউজ কৰে কনচেপ্টখিনি ইয়াত এনচাৰটো ওলাই যায় বাৰু বাট ফিৰ বি আই থিংক APSC ইমান আহিব নালাগে তো ইয়াতে question number 94 is a মোৰ মতে it's a tough question so answer should be B2 only in India a company submitting BSSR makes disclosure in the report that largely non-financial এইটো 2023 হয় অকমান আগৰ হয় 2 বছৰ আগৰ কাৰেণ্ট এফেয়াৰ্ছ এইটো নেক্সটটো হ'ল পল্ট্ৰি কাৰণে অসমৰ স্কিম কি আছে তো সমৃদ্ধি অসমৰ কাৰণে APSC কাৰণে আপোনালোকে এবাৰ চাব যে সমৃদ্ধি স্কিম কি হয় বা চিটাৰ ইয়াৰ কাম কি আছে নীতি আয়োগৰ কাম কি আছে সমৃদ্ধি স্কিম তো পল্ট্ৰি কাৰণে ইম্পৰ্টেণ্ট হ'ব পাৰে APSC ক্ষেত্ৰত ইয়াতে এনচাৰ শুড বি আই থিংক এনচাৰ শুড বি ডি এইটো বহুত স্পেচিফিক ফাৰ্ষ্ট আপুনি এড কৰিব পাৰে নেক্সটটো হ'ল এইটো আহিব বুলি আমি অলমষ্ট ফিক্স আছিলো যে এনেকুৱা এটা কুৱেশ্যন আহিব US-ৰ লগত কিয়নো চাওক বহুত ইম্পৰ্টেণ্ট নিউজ হয় এটা হ'ল মিনাৰেল চিকিউৰিটি পাৰ্টনাৰশ্বিপ ঠিক আছে ইণ্ডিয়াই জইন কৰিছিলে আমি কুৱেশ্যন দিছিলো SAADHANA সিৰিজ উই কভাৰ্ড ইন কাৰেণ্ট এফেয়াৰ্ছ আমি গোটেইখিনি কৰিছিলো এইটো অ'কে তো ছেকেণ্ড ষ্টেটমেণ্টটো অকণ বেছি বেয়া হয় যে ইণ্ডিয়াৰ ৰিচোৰ্চ ৰিচ ইন অল দ্য 30 তো অল 30টো অকণ বেছি এক্সট্ৰিম হ'ল 2টো কেঞ্চেল কৰি এনচাৰটো ওলাই যায় বাৰু উই কভাৰ্ড ইট ইন দ্য ক্লাছেছ আৰু চাওক আমি আগতেও কৈছো ক্লাছত এইবাৰ UPSC কাৰণে ক্ৰিটিকেল মিনাৰেলছ আৰু ৰেয়াৰ আৰ্থ মেটেৰিয়েল বহুত ইম্পৰ্টেণ্ট হ'ব তো দেখিছে 4-5টা কুৱেশ্যন আহিছে ইয়াতে আমাৰ APSC কাৰণে ইম্পৰ্টেণ্ট হ'ব দেই APSC আমাৰ অসমত ৰিচেণ্টলি কি পোৱা গৈছে সেইখিনি ইম্পৰ্টেণ্ট হ'ব এনিৱে নেক্সটটো হ'ল ইয়াতে ডেপ্ট আৰু ইকুইটি অকণ ডিফাৰেঞ্চ দিছে এইটো ইয়াৰ পৰা সলভ হৈ যায় কভাৰ্ড ইন দ্য প্ৰাৰম্ভ বুক ইয়াৰ পৰা এইটো সলভ হৈ যায় নেক্সটটো হ'ল ইণ্ডিয়া ষ্টক মাৰ্কেটৰ ওপৰত তো ইয়াতে থাৰ্ডটো কেঞ্চেল আউট হৈ যায় এনচাৰ ইজ A 1 and 2 only third is covered in third option is covered in the Prarambha book তাৰ পৰা that is sufficient তো ষ্টক এক্সচেঞ্জৰ ওপৰত কুৱেশ্যন আহিব পাৰে ডেফিনেটলি আহিব পাৰে নেক্সটটো হ'ল চাৰ্কুলাৰ ইকনমি চাওক চাৰ্কুলাৰ ইকনমি APSC মেইনছৰ কাৰণে বহুত বেছি ইম্পৰ্টেণ্ট এইবাৰ এটলিষ্ট চাগে আমি 20-30টা আৰ্টিকেল পাইছো আছাম ট্ৰিবিউন আৰু চেণ্টিনেল মিলাই ইন দ্য লাষ্ট 1 year তো কভাৰ্ড ইন দ্য কাৰেণ্ট এফেয়াৰ্ছ ক্লাছেছ ৱেষ্টটো ৰিডিউচ কৰেই মেটেৰিয়েল ইনপুট হয় ৰিডিউচেছ কৰে এনচাৰ ইজ গোটেইকেইটা হয় নেক্সট ইজ এইটো হ'ল বাজেটৰ কুৱেশ্যন covered in the book also covered in the SAADHANA also covered in the class also okay so সহজে হয় তো এইখিনি বস্তু এতিয়া আপোনালোকে ইয়াৰ পৰা এইটো চাব যে অসমৰ ইয়াত চাওক ইয়াতে লোনৰ কথা কৈছে তো অসমৰ লেটছে যদি অসমৰ ৰেংকিং কয় আছামছ ৰেংক কোনটো ক্ষেত্ৰত ডেপ্ট টু GDP ডেপ্ট টু GSDP এইবোৰ ইম্পৰ্টেণ্ট হৈ যাব প্ৰিলিমছৰ কাৰণে অসমৰ ৰেংক 19th হয় ইণ্ডিয়াৰ ভিতৰত ঠিক আছে কিমান হয় আমাৰ ডাটাটো 24.3 অসমৰ যিখন AFRBM এক্ট অসমৰ যিখন আছিলে
অ'কে 2005 হয়, এমেণ্ড কৰিছে 2022। তেতিয়া আমাৰ টাৰ্গেট কিমান দিছে ইয়াৰে 32। এইবিলাক বস্তু প্ৰিলিমছৰ কাৰণে ইম্পৰ্টেণ্ট হৈ যাব অসমৰ ক্ষেত্ৰত, ঠিক আছে। অসমৰ GSDP কিমান? এটা হ'ল ৰিয়েল 3.4 লাখ ক্ৰ'ৰ, নমিনেল 6.4 লাখ ক্ৰ'ৰ 2024-25 কাৰণে। বা আমাৰ ডেফিচিট, সেইবিলাক বস্তু ইম্পৰ্টেণ্ট হ'ব বাজেটৰ পৰা। চাওক কুৱেশ্যনছ অলমষ্ট চিমিলাৰে আহে, অ'কে। আৰু যোনে যোনে UPSC দিছে এটা বস্তু গম পাইছে যে কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত কুৱেশ্যন বহুত আহে। ত' অসমৰ যিখিনি বস্তু আছে কাৰেণ্ট এফেয়াৰ্ছত, লেটছে অসমৰ এইবাৰ ৱেটলেণ্ডৰ এক্টখন আছে, দেন পঞ্চায়তৰ এক্টখন আছে, লেণ্ড ৰেভিনিউ ৰেগুলেশ্যন 1886 এক্টখন আছে, সেইবিলাক বস্তু কিন্তু চাব বহুত ইম্পৰ্টেণ্ট হ'ব। এইখিনিয়ে মই ৰাখিলো আজি ক্লাছটোত। I tried to link the UPSC questions and the probable APSC questions for 8 June. I hope it will be very helpful for you. Thank you.